Guys, আজি আমি পুনৰ সোশ্যাল জাস্টিসৰ সেকেন্ড চেপ্টাৰটো পঢ়িবলৈ গৈ আছো। ইতিমধ্যে আমি ইণ্ডিয়ান সোসাইটিৰ দুটা চেপ্টাৰ পঢ়িলো। সোশ্যাল জাস্টিসৰ এটা চেপ্টাৰ পঢ়িলো আৰু গভৰ্নেন্সৰ এটা চেপ্টাৰ পঢ়িলো। এতিয়া আমি আকৌ এবাৰ উভতি গৈছো সোশ্যাল জাস্টিসলৈ। যেহেতু ইণ্ডিয়ান সোসাইটি, সোশ্যাল জাস্টিস এণ্ড গভৰ্নেন্স এই তিনিটা সাবজেক্ট পুৰা ইণ্টাৰলিংক হৈ আছে, গতিকে আমি তিনিটা সাবজেক্ট একেলগে আগবঢ়াই লৈ যাম। ইয়াৰ পিছত আমি আৰম্ভ কৰিম এথিক্সৰ ক্লাছ। তাৰ আগতে আমি পঢ়িলো সোশ্যাল জাস্টিসৰ আজি সেকেন্ড চেপ্টাৰটো। আজি এই চেপ্টাৰটোত আছে শিডিউল কাষ্ট, শিডিউল ট্ৰাইবছ এণ্ড আদাৰ বেকৱাৰ্ড ক্লাছেছ। এটা হয়তো আজি ক্লাছতে তিনিটা টপিক কভাৰ নহ'ব পাৰে, কিন্তু আমি যিমানখিনি পাৰোঁ চেষ্টা কৰিম। আৰু এই তিনিটা টপিক পুৰা হট টপিক হৈ থাকে, ঠিক আছে। এই তিনিটা টপিকৰ পৰা মেইনছত কুৱেশ্যন এক্সপেক্ট কৰিব পাৰি। তেন্তে আহক আজি আৰম্ভ কৰোঁ। শিডিউল কাষ্ট ডেফিনেশ্যন: Scheduled caste refer to the castes or races within the country experiencing severe social, educational and economic disadvantage due to historic practice of untouchability. এটা শিডিউল কাষ্টৰ কথা আমি অলৰেডি পঢ়িছোঁ, শিডিউল ট্ৰাইবৰ কথাও পঢ়িলোঁ, ঠিক আছে। আদাৰ বেকৱাৰ্ড ক্লাছেছৰ কথাও পঢ়িলোঁ। এতিয়া আমি অকণ ডিটেইলছত পঢ়িম। তাৰ এতিয়া ডেফিনেশ্যনটো দিছে, যিটো আমি জানো অলৰেডি যে আমাৰ ইণ্ডিয়াত শিডিউল কাষ্টৰ কি হয়, বহুতখিনি ছ'চিঅ' ইকনমিক ডিসএডভান্টেজ আৰু ডিছক্ৰিমিনেশ্যন ফেচ কৰি আছে, ঠিক আছে। আৰু তেওঁলোকে মানে হিষ্টৰিকেলি ইনজাষ্টিছ ফেচ কৰি আহিব লগা হৈছে। হিষ্টৰিক প্ৰেক্টিছ অফ আনটাচেবিলিটি আমি দেখিবলৈ পাইছোঁ, ঠিক আছে। এতিয়া দ্য কনষ্টিটিউশ্যন শিডিউল কাষ্টেছ অৰ্ডাৰ অফ 1950 ইছ্যুড আণ্ডাৰ আৰ্টিকল 341 ইনিচিয়েলি লিমিটেড SC ষ্টেটাছ টু মাৰ্জিনেলাইজ হিন্দু কমিউনিটিজ। এতিয়া যিটো SC ষ্টেটাছ, শিডিউল কাষ্টৰ ষ্টেটাছটো দিয়া হৈছিলে, তেওঁলোকক কেৱল হিন্দু কমিউনিটি সকলোকে দিয়া হৈছিলে। যিবোৰ হিন্দু কমিউনিটিৰ মাৰ্জিনেলাইজ ছেকশ্যন আছিলে, তেওঁলোককহে শিডিউল কাষ্টৰ ষ্টেটাছটো দিয়া হৈছিলে। সেইটো কোনটো আৰ্টিকলৰ আণ্ডাৰত আছিলে? আৰ্টিকল 341। তো কনষ্টিটিউশ্যনত আমাৰ যিটো 341 আৰ্টিকল আছে, তাৰ আণ্ডাৰত কি কৰা হয়, শিডিউল কাষ্টৰ ষ্টেটাছটো দিয়া হয়। আৰু সেইটো তোমাক ক'ত মেনশ্যন আছিলে? দ্য কনষ্টিটিউশ্যন অৰ্ডাৰ অফ 1950। দ্য কনষ্টিটিউশ্যন শিডিউল কাষ্ট অৰ্ডাৰ অফ 1950ত সেইটো মেনশ্যন কৰা আছে যে আণ্ডাৰ আৰ্টিকল 341 শিডিউল কাষ্টৰ ষ্টেটাছটো দিয়া হয়। However, the order was subsequently amended in 1956 and 1990 to include Sikhs and Buddhists respectively within the ambit of scheduled caste. এটা ইয়াত কৈছে যিখন 1950ত অৰ্ডাৰটো ওলাইছিলে, তাত অনলি হিন্দু কমিউনিটিৰ যিখিনি মাৰ্জিনেলাইজ ছেকশ্যন আছিলে, তেওঁলোককহে শিডিউল কাষ্টৰ মৰ্যাদাটো দিয়া হৈছিলে, ঠিক আছে। তাৰপিছত 1956 এমেণ্ডমেণ্ট কৰিলে, তাত তোমাৰ যিবোৰ শিখ ধৰ্মীয় লোক আছিলে, সেই শিখ ধৰ্মৰ লোকৰ সকলোতো শিডিউল কাষ্টৰ ষ্টেটাছ দিলে। শিখ এনেকুৱাতো নহয় যে হিন্দু ধৰ্মতে কেৱল মাৰ্জিনেলাইজ ছেকশ্যনটো আছিলে, শিখ ধৰ্মতো মাৰ্জিনেলাইজ ছেকশ্যনটো আছিলে, ঠিক আছে। তো তেওঁলোকক কি কৈছিলে, 1956ত শিডিউল কাষ্টৰ ষ্টেটাছটো দিছিলে। ঠিক তেনেদৰে 1990 চনত বুদ্ধিষ্টসকলক কি কৈছিলে, যিখিনি পিছপৰা শ্ৰেণী আছিলে, তেওঁলোকক শিডিউল কাষ্টৰ মৰ্যাদা দিছিলে। তো এইদৰে আমি দেখিছোঁ যে 1950 যিখন অৰ্ডাৰ ওলাইছিলে 1956, 1990ত এইদৰে এমেণ্ডমেণ্ট হৈছে। আৰু হিন্দু ধৰ্মৰ উপৰিও শিখ আৰু বুদ্ধিষ্ট ধৰ্মৰ যিখিনি পিছপৰা শ্ৰেণী আছে, তেওঁলোকক শিডিউল কাষ্টৰ মৰ্যাদাটো দিয়া হৈছিলে, ঠিক আছে। এতিয়া ইয়াত কিছুমান ষ্টেটিক্স দিয়া আছে, ঠিক আছে। কাষ্ট চেঞ্চাছ হৈছিলে 2011 চনত। তো সেই কিছুমান ইণ্ডিকেটৰ্ছ দিয়া আছিলে। ইণ্ডিকেটৰ শ্বেয়াৰ ইন টোটেল পপুলেশ্যন চেঞ্চাছ 2011। 2011 চনত যিটো চেঞ্চাছ হৈছিলে, তাৰ মতে শিডিউল কাষ্টৰ টোটেল পপুলেশ্যনৰ শ্বেয়াৰ কিমান? 16.60%। গতিকে ইণ্ডিয়াত টোটেল পপুলেশ্যনৰ তাৰে 16.60% শিডিউল কাষ্টৰ পপুলেশ্যন আছে, ঠিক আছে। যদি আমি 100টা মানুহ ধৰিলোঁ ইণ্ডিয়াখন, সকলো ধৰ্মাৱলী মানুহ আছে, সেই 100টাৰ ভিতৰতে সকলো কাষ্টৰ মানুহ আছে। তাৰ ভিতৰত যদি 100টা মানুহৰ ভিতৰত কিমান হ'ব, বা 16টা বা 17টা মানুহ আমি ধৰিব পাৰোঁ শিডিউল কাষ্টৰ মানুহ ওলাব, ঠিক আছে। ছেক্স ৰেচিঅ' ফিমেলছ পাৰ 1000 মেলছ 945। তো শিডিউল কাষ্টৰ যিখিনি পপুলেশ্যন আছে, তাত আমি ছেক্স ৰেচিঅ'টো কিমান পাইছোঁ? ওমেনৰ 945 আউট অফ 1000 মেলছ। 1000জন মেলৰ এগেইনষ্টত 945 ফিমেলৰ সংখ্যা আমি দেখিবলৈ পাইছোঁ। অভাৰঅল লিটাৰেচি ৰেট 65%। তো লিটাৰেচি ৰেটটো তেখেতৰ কি হৈছে, শিডিউল কাষ্টৰ লিটাৰেচি ৰেটটো আমাৰ যিটো এভাৰেজ নেশ্যনেল লিটাৰেচি ৰেট তাতকৈ কম হয়। 2011 চনৰ চেঞ্চাছৰ মতে ইণ্ডিয়াৰ যিটো এভাৰেজ নেশ্যনেল লিটাৰেচি ৰেট, সেইটো হৈছে 74%। আৰু শিডিউল কাষ্টৰ যিখিনি মানুহ আছে, সেই আমি ধৰি লওঁ 100টা মানুহ আছে শিডিউল কাষ্টৰ, তাৰ ভিতৰত মাত্ৰ 65জনহে পঢ়া শুনা কৰা মানুহ। তো শিডিউল কাষ্টৰ লিটাৰেচি ৰেট হৈছে 65%।
ফিমেল লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেট শিডিউল কাষ্টৰ যিখিনি পপুলেশ্যন আছে তাৰ পৰা যিখিনি ওমেন আছে শিডিউল কাষ্টৰ যিখিনি ওমেন আছে তেওঁলোকৰ লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেটটো কিমান অনলি 30%। ঠিক আছে, সেইটো আমাৰ নেশ্যনেল লেভেলতকৈ কম। নেশ্যনেল লেভেলৰ যিটো ওমেনৰ লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন আছিলে সেইটো 37% আছিলে, সেইটো আমি পাইছোঁ। ঠিক আছে, তো নেশ্যনেল লেভেলত 100গৰাকী মহিলাৰ ভিতৰত 37গৰাকী মহিলাই কাম কৰিবলৈ ওলাই যায়, আৰু শিডিউল কাষ্টৰ 100গৰাকী মহিলাৰ ভিতৰত মাত্ৰ 30গৰাকী মহিলাহে কাম কৰিবলৈ ওলাই যায়। তো এনেকুৱা ধৰণৰ কিছুমান ষ্টেটিক্স বা ইণ্ডিকেটৰ্ছ আমি পালোঁ। ইয়াতো সবচে ইম্পৰ্টেণ্ট যিটো পপুলেশ্যনটো আছিলে, তো শিডিউল কাষ্টৰ পপুলেশ্যনটো ইণ্ডিয়াৰ টোটেল পপুলেশ্যনৰ অনলি 16.60%, গতিকে আমি ক'ব পাৰোঁ যে এইটো এটা মাইনৰিটি কমিউনিটি। কনষ্টিটিউশ্যনেল এণ্ড লিগেল ছেফগাৰ্ড ফৰ শিডিউল কাষ্ট। শিডিউল কাষ্টৰ কাৰণে কনষ্টিটিউশ্যনত কি কি ছেফগাৰ্ড আছে, লিগেল ছেফগাৰ্ড কি কি আনিছিলে, ঠিক আছে, তাৰ বিষয়ে ক'ম। প্ৰটেকশ্যন অফ চিভিল ৰাইটছ, এটা 1950তে কি কৰিছিলে, আৰ্টিকল 17টো আনিছিলে। আৰ্টিকল 17টো আনি পেলাই কি ক'লে, আনটাচেবিলিটিটো প্ৰেক্টিছ কৰা এবলিছ কৰি দিলে। তো 1950 যেতিয়া আমাৰ কনষ্টিটিউশ্যন বনাইছিলে তেতিয়া আৰ্টিকল 17টো তাত ইনক্লুড কৰিছিলে, আৰু শিডিউল কাষ্টৰ যিখিনি কমিউনিটিৰ মেম্বাৰৰ এগেইনষ্টত আনটাচেবিলিটি প্ৰেক্টিছ কৰা হয় সেইটো এবলিছ কৰি দিছিলে। ঠিক আছিলে, তাৰপিছত আহিলে প্ৰটেকশ্যন অফ চিভিল ৰাইটছ এক্ট 1955। 1955ত এখন চিভিল ৰাইটবোৰক প্ৰটেক্ট কৰিবৰ কাৰণে এক্ট আনিছিলে। দ্য এক্ট ৱাজ ইনেক্টেড ইন 1955 উইথ দ্য এইম অফ ছেফগাৰ্ডিং দ্য চিভিল ৰাইটছ অফ শিডিউল কাষ্ট, প্ৰভাইডিং লিগেল প্ৰটেকশ্যন এগেইনষ্ট ডিছক্ৰিমিনেশ্যন এণ্ড এনশ্বৰিং দেয়াৰ ইকুৱেল ট্ৰিটমেণ্ট আণ্ডাৰ দ্য ল। তো শিডিউল কাষ্টৰ তেওঁলোকৰ যিবোৰ চিভিল ৰাইট আছিলে সেইবোৰ ছেফগাৰ্ড দিব, ঠিক আছে, তেওঁলোকৰ লিগেল প্ৰটেকশ্যন দিব, তেওঁলোকৰ এগেইনষ্টত যদি ডিছক্ৰিমিনেশ্যন প্ৰেক্টিছ কৰে, প্ৰেজুডিছ প্ৰেক্টিছ কৰে তেন্তে লিগেল প্ৰটেকশ্যন দিয়া হ'ব, আৰু তেওঁলোকক কি কৰা হ'ব, আইনৰ আগত ইকুৱেল ট্ৰিটমেণ্ট দিয়া হ'ব। কানুন অন্দা হে, কিউকি কানুনে লয়ে কি নাচায়, আইনে কি নাচায়, কোন ধনী কোন দুখীয়া সেইবোৰ একো নাচায়, সকলোকে সমানে ট্ৰিটমেণ্ট কৰে, ইকুৱেল ট্ৰিটমেণ্ট দিয়ে। তাৰপিছত আহিব 1976 বণ্ডেড লেবাৰ ছিষ্টেম এবলিউশ্যন এক্ট। এতিয়া 1976লৈকে বণ্ডেড লেবাৰটো চলিয়ে আছিলে। তোমাক যেনে এবছৰৰ কাৰণে পূৰা বণ্ডেড কৰিলে, এবছৰ তোমাৰ পইচা পাতি দিলে, পূৰা কণ্টেক্ট হৈ গ'ল, তো এবছৰ তোমাৰ পূৰা খটুৱাব, বণ্ডেড লেবাৰ আৰু, ঠিক আছে, কেতিয়াবাতো এইটো লাইফ টাইমৰ কাৰণেও ইউজ কৰে। তো সেই শিডিউল কাষ্টৰ যিবোৰ মেম্বাৰ আছিলে তেওঁলোকৰ এগেইনষ্টত বণ্ডেড লেবাৰটো প্ৰেক্টিছ কৰি আছিলে। তো 1976ত কি কৰিলে, সেই বণ্ডেড লেবাৰ ছিষ্টেমটো এবলিছ কৰি দিলে। This act aimed to abolish the bonded labor system, which disproportionately affected scheduled caste by legally prohibiting the practice and providing mechanisms for the liberation and rehabilitation of bonded labor. তো যিবোৰ bonded labor আছিলে সিহঁতৰ লিবাৰেশ্যনৰ কাৰণে এটা মেকানিজম বনালে, ঠিক আছে, তেওঁলোকক bonded laboৰৰ পৰা মুক্তি দিলে, আৰু তেওঁলোকৰ ৰিহেবিলিয়েশ্যনৰ কাৰণে হেৰি কৰিলে, মেকানিজম কিছুমান ল'লে। তাৰপিছত এইবোৰ 1989 এখন আমি পঢ়িছোঁ অলৰেডি, প্ৰিভেনশ্যন অফ এট্ৰচিটিজ এক্ট ফৰ শিডিউল কাষ্ট এণ্ড শিডিউল ট্ৰাইব। শিডিউল কাষ্ট আৰু শিডিউল ট্ৰাইবৰ যিবোৰ মেম্বাৰ আছে তেওঁলোকৰ এগেইনষ্টত যিবোৰ এট্ৰচিটিজ প্ৰেক্টিছ কৰা হয় সেইবোৰ প্ৰিভেনশ্যন কৰা হৈছে। ইনেক্টেড ইন 1989, দিছ এক্ট sought to prevent and punish atrocities committed against scheduled caste and scheduled tribes, ঠিক আছে। It provides legal recourse and protection to marginalized communities against various forms of discrimination, ভায়োলেন্স এণ্ড এক্সপ্লইটেশ্যন। তো তেওঁলোকৰ এগেইনষ্টত যিখিনি ভায়োলেন্স প্ৰেক্টিছ কৰিছিলে, এক্সপ্লইটেশ্যন কৰিছিলে, তেওঁলোকক ডিছক্ৰিমিনেশ্যন প্ৰেক্টিছ কৰিছিলে, সেইবোৰ কি কৰিলে, তাৰ এগেইনষ্টত প্ৰটেকশ্যন দিব, লিগেল প্ৰটেকশ্যন দিব। তো তেওঁলোকৰ এগেইনষ্টত তোমালোকে যদি এতিয়া আনটাচেবিলিটি প্ৰেক্টিছ কৰে, কোনোবাই ভায়োলেন্স কৰে, এক্সপ্লইটেশ্যন কৰে, ডিছক্ৰিমিনেশ্যন কৰে, তেন্তে সেই মানুহজনৰ এগেইনষ্টত লিগেল প্ৰচিডিউৰ আৰম্ভ হৈ যাব, ঠিক আছে, লিগেলি তেওঁলোকক পানিছমেণ্ট দিব পাৰিব। তাৰপিছত আহিব 2006, তাত কি আহিলে, চেণ্ট্ৰেল এডুকেশ্যনেল ইনষ্টিটিউশ্যন ৰিজাৰ্ভেশ্যন ইন এডমিশ্যন। এতিয়া যিবোৰ চেণ্ট্ৰেল লেভেলৰ যিবোৰ এডুকেশ্যন ইনষ্টিটিউট আছিলে আমাৰ অসমত আছে, আছাম ইউনিভাৰ্চিটি আছে, তেজপুৰ ইউনিভাৰ্চিটি আছে, ঠিক আছে, কোকৰাঝাৰ যিখন CIT আছে, চেণ্ট্ৰেল ইনষ্টিটিউট আছে অফ টেকন'লজি। তো সেইবোৰ কি হৈছিলে, চেণ্টাৰৰ পৰা এষ্টাব্লিছ কৰা এডুকেশ্যনেল ইনষ্টিটিউট হয়। তো সেই চেণ্টাৰৰ যিবোৰ এডুকেশ্যন ইনষ্টিটিউট আছে তাত কি কৰিলে, এই শিডিউল কাষ্টৰ যিবোৰ ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে ছিটবোৰ ৰিজাৰ্ভেশ্যন কৰি ৰাখিলে, আৰু সেইখন এক্ট পাছ হৈছিলে 2006 চনত। আজি এটা বহুত হাংগামাও হৈছিলে বাৰু, ঠিক আছে। গতিকে 2006ত যেতিয়াই ৰিজাৰ্ভেশ্যনৰ কনচেপ্টটো সেইটো বহুত হট টপিক হৈ যায়, মানে যেতিয়াই মানে জেনেৰেল কেটেগৰী মানুহখিনি দেখিব যে আমাৰ পৰা ছিট কাঢ়ি লৈ গৈছে আকৌ, তেতিয়াই মানে অকণমান প্ৰটেষ্ট হয়, আকৌ গণ্ডগোল হয়। তো 2006 চনত কি কৰিলে, যিবোৰ চেণ্ট্ৰেলৰ এডুকেশ্যন ইনষ্টিটিউট আছে তাত শিডিউল কাষ্টৰ ষ্টুডেণ্টবিলাকৰ কাৰণে ছিটবোৰ ৰিজাৰ্ভেশ্যন কৰি থৈ দিলে। এনশ্বৰিং ইকুৱেল অপৰচুনিটিজ ফৰ এক্সেছ টু হায়াৰ এডুকেশ্যন, মানে শিডিউল কাষ্টৰ যিখিনি পিছপৰা শ্ৰেণীৰ ষ্টুডেণ্ট আছে তেওঁলোকৰ যাতে হায়াৰ এডুকেশ্যনৰ কাৰণে এক্সেছ পায়, ইকুৱেল অপৰচুনিটি পায়, সেইটো এনচিঅ'ৰ কৰিলে। প্ৰমোটিং ছ'চিয়েল ইনক্লুজন এণ্ড এম্পাৱাৰমেণ্ট, ঠিক আছে। প্ৰহিবিশ্যন অফ এমপ্লয়মেণ্ট এজ মেনুৱেল স্কেভেঞ্জাৰ্ছ এণ্ড দেয়াৰ ৰিহেবিলিটেশ্যন এক্ট 2013। 2013 চনত কি কৰিলে, যিবোৰ মেনুৱেল স্কেভেঞ্জাৰ আছিলে
তেওঁলোকৰ এমপ্লয়মেণ্টটো বন্ধ কৰি দিলে ঠিক আছে আৰু তেওঁলোকক ৰিহেবিলিটেট কৰিবৰ কাৰণে হেৰি কৰিলে চেষ্টা কৰিলে Implemented in 2013, this act aimed to eradicate the inhuman practice of manual scavenging by prohibiting the employment of individuals, particularly from marginalized communities like scheduled caste as manual scavengers and providing for their rehabilitation and alternate livelihoods. So, যিবোৰ manual scavenger practice কৰিছিলে তেওঁলোকক কি কৰিলে তেওঁলোকক সেই এমপ্লয়মেণ্টৰ পৰা মুক্তি দিলে এই মেনুৱেল স্কেভেঞ্জাৰ হিচাপে তুমি কাকো এটা শিডিউল কাষ্টৰ যিবোৰ মেম্বাৰ আছে মানুহ আছে তেওঁলোকক তুমি মেনুৱেল স্কেভেঞ্জাৰ হিচাপে ৰাখিব নোৱাৰা তেওঁলোকে এমপ্লয়মেণ্ট দিব নোৱাৰা সেইটো প্ৰহিবিট কৰিলে তেওঁলোকৰ ৰিহেবিলিটেশ্যনৰ কাৰণে কাম কৰিলে তাৰখনে তেওঁলোকক কি কৰিলে এটা তেওঁলোকে বেলেগ কাম কৰিব নাজানে সেইটোৰ কামত তেখেতে এক্সপাৰ্ট তো সেইটো কাম যেতিয়া বন্ধ কৰি দিলে এমপ্লয়মেণ্ট বন্ধ কৰি দিলে তেওঁলোকৰ লিভলিহুডটো নাইকিয়া হৈ গ'ল কি কৰিলে চৰকাৰে তেওঁলোকক বেলেগ স্কিল ডেভেলপমেণ্ট কৰিলে আৰু অল্টাৰনেট লিভলিহুড দিবৰ কাৰণে চেষ্টা কৰিলে Institutional safeguards. The National Commission for Scheduled Caste is a constitutional body established under Article 338 of Indian Constitution. So, Indian Constitution is a very important article. At I 341. 341 under কি কৰা হয় Scheduled Caste বিলাকক state SC status দিয়া হয় যিকোনো ধৰ্মৰে হিন্দু হওক শিখ হওক বুদ্ধিজম হওক সেই ধৰ্মকেইটাত সেই কমিউনিটি কেইটাত যিখিনি পিছপৰা শ্ৰেণী আছে তেওঁলোকক শিডিউল কাষ্টৰ মৰ্যাদা দিয়া হয় আণ্ডাৰ আৰ্টিকল 341 আৰু এটা আৰ্টিকল পলো আৰ্টিকল 338 তো ইণ্ডিয়ান কনষ্টিটিউচনৰ 338 আৰ্টিকলটো আণ্ডাৰত কি কৰা হৈছিলে নেশ্যনেল কমিশ্যন ফৰ শিডিউল কাষ্ট NCSC নেশ্যনেল কমিশ্যন ফৰ শিডিউল কাষ্ট কনষ্টিটিউচনৰ বডিটো এষ্টাব্লিছ কৰা হৈছিলে ইয়াৰ কামনো কি ইট এইমছ টু সেফগাৰ্ড দ্য ৰাইটছ এণ্ড ইণ্টাৰেষ্ট অফ দি শিডিউল কাষ্ট তো শিডিউল কাষ্টৰ যিবোৰ মেম্বাৰ আছে তেওঁলোকৰ যিবোৰ ৰাইট আছে ইণ্টাৰেষ্ট আছে সেইটো সেফগাৰ্ড দিব প্ৰটেক্ট কৰিব ইনিচিয়েলি দ্য এংলো ইণ্ডিয়ান কমিউনিটি এংলো ইণ্ডিয়ান কমিউনিটিবিলাকত এই যিটো এক্ট আণ্ডাৰ আছিলে কিন্তু তেওঁলোকক কি ক'লে আমি জানো 104 এমেণ্ডমেণ্টত এংলো ইণ্ডিয়ানবিলাকৰ কমিউনিটিবিলাকৰ যিটো ৰিজাৰ্ভেশ্যন আছিলে সেইটো উৰুৱাই দিছিলে ঠিক আছে 104 এমেণ্ডমেণ্টত উৰুৱাই দিছিলে আগতে এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা দুজনকৈ মেম্বাৰ প্ৰেচিডেণ্টে নিজে নমিনেট কৰে ঠিক আছে গতিকে সেই প্ৰভিজনটো 104 এমেণ্ডমেণ্টত উৰুৱাই দিছিলে তো আমি এইটোৱে কৈছিলোঁ যে ইণ্ডিয়ান আৰ্টিকলৰ যিটো আৰ্টিকল 338 আছে তাৰ আণ্ডাৰত কি হৈছিলে নেশ্যনেল কমিশ্যন ফৰ শিডিউল কাষ্ট এষ্টাব্লিছ কৰা হৈছিলে এটা কনষ্টিটিউচনেল বডি তাৰ কামটো কি যিখিনি শিডিউল কাষ্টৰ মেম্বাৰ আছে সেই মেম্বাৰখিনি ৰাইটটো প্ৰটেক্ট কৰিব লাগিব আৰু তেওঁলোকক সেফগাৰ্ড দিব লাগিব তেওঁলোকৰ ইণ্টাৰেষ্টটো সেফগাৰ্ড দিব লাগিব মিনিষ্ট্ৰি অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট ইট হেজ টু ডিপাৰ্টমেণ্টছ ডিপাৰ্টমেণ্ট অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট এণ্ড দ্য ডিপাৰ্টমেণ্ট অফ এম্পাৱাৰমেণ্ট অফ পাৰ্চন উইথ ডিছেবিলিটি তো মিনিষ্ট্ৰি অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট আমি পঢ়িছোঁ ভেৰি ইম্পৰ্টেণ্ট মিনিষ্ট্ৰি হয় ঠিক আছে সেই তাত দুটা ডিপাৰ্টমেণ্ট আছে এটা হ'ল ডিপাৰ্টমেণ্ট অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট সেই প্ৰতিটো যিখিনি SC ST OBC আছে সেই গোটেইখিনি পিছপৰা আছে সেইকাৰণে দলিত শূদ্ৰজ ওমেন সেইখিনি মানুহৰ কাৰণে ছ'চিয়েল জাষ্টিছ দিবৰ কাৰণে এম্পাৱাৰমেণ্টৰ কাৰণে কাম কৰিব আৰু এটা PWD কাৰণে এটা এক্সট্ৰাকৈ ডিপাৰ্টমেণ্ট খুলি পেলাই থৈছে যিখিনি পাৰ্চন উইথ ডিছেবিলিটিজ পিপুল আছে ঠিক আছে সেই তেওঁলোকৰ কাৰণে কি কৈছিলে মিনিষ্ট্ৰি অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টৰ আণ্ডাৰত এক্সট্ৰাকৈ ডিপাৰ্টমেণ্ট এটা খুলি থৈ দিছে ডিপাৰ্টমেণ্ট অফ এম্পাৱাৰমেণ্ট অফ PWD পাৰ্চনছ It has two constitutional bodies, National Commission for Scheduled Caste, set up under Article 338, and the National Commission for Backward Classes, set up under 338B. ঠিক আছে তো ইয়াত কি আহিলে নেশ্যনেল কমিশ্যন ফৰ শিডিউল কাষ্ট আমি পঢ়িলোঁ আণ্ডাৰ আৰ্টিকল 338 সেই 338টো আৰ্টিকলটো আছে এটা এমেণ্ডমেণ্ট কৰিলে আকৌ 338B এটা সোমোৱালে 338B টোত কি সোমোৱালে নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছটো সোমোৱাই দিলে তো আমি জানো শিডিউল কাষ্ট শিডিউল ট্ৰাইব আৰু বেকৱাৰ্ড ক্লাছেছ ঠিক আছে তো গোটেইকেইটা যিকেইটা পিছপৰা কমিউনিটি আছে ক্লাছেছ আছে তেওঁলোকৰ কাৰণে কি কৰিলে এটা কনষ্টিটিউচনেল বডি এটা বনাই দিলে সেই কনষ্টিটিউচন বডিটোৱে কি কৰিব সেই পিছপৰা কমিউনিটিখিনি যিখিনি ইণ্টাৰেষ্ট আছে সেইটো প্ৰটেক্ট কৰিব তেওঁলোকৰ ৰাইটছবিলাকৰ সেফগাৰ্ড দিব ঠিক আছে তেওঁলোকৰ লিগেল প্ৰটেকশ্যন প্ৰভাইড কৰিব গতিকে তেওঁলোকে কনষ্টিটিউচনেল বডি বনাই দিছে ঠিক আছে আৰ্টিকলকেইটা ভেৰি ইম্পৰ্টেণ্ট শিডিউল কাষ্টৰ কাৰণে যিটো কনষ্টিটিউচনেল বডি বনালে আণ্ডাৰ আৰ্টিকল 338 আৰু OBC বিলাকৰ কাৰণে আদাৰ বেকৱাৰ্ড ক্লাছেছৰ কাৰণে যিটো নেশ্যনেল কমিশ্যন বনালে NCBC নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছ আণ্ডাৰ আৰ্টিকল 338B ঠিক আছে এতিয়া আমি 338টো পঢ়িলোঁ সেইটো নেশ্যনেল কমিশ্যন ফৰ শিডিউল কাষ্টৰ কাৰণে 338ৰ Bটো পঢ়িলোঁ আৰ্টিকল B2টো এমেণ্ডমেণ্ট কৰি সোমাইছিলে সেইটো নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছ NCBC 338টোনো কি 338ৰ Aটো হৈছে তোমাৰ NCST নেশ্যনেল কমিশ্যন ফৰ শিডিউল ট্ৰাইব তো তিনিটা আৰ্টিকল খুবেই ইম্পৰ্টেণ্ট প্ৰথম হ'ল 338 আৰ্টিকলটো কিহৰ লগত জড়িত নেশ্যনেল কমিশ্যন ফৰ শিডিউল কাষ্ট 338 কেপিটেল A আছে তো কেপিটেল Aটো কিহৰ লগত জড়িত নেশ্যনেল কমিশ্যন ফৰ শিডিউল ট্ৰাইবছ 338 কেপিটেল B আছে সেই আৰ্টিকলটো কিহৰ লগত জড়িত নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছ ঠিক আছে
আৰু নেশ্যনেল কমিশ্যন ফৰ শিডিউল ট্ৰাইব তাৰ কামটো কি it is responsible for investigating, monitoring and advising on matters related to safeguard and welfare of scheduled tribe. Scheduled tribe যিখিনি মেম্বাৰ আছে তেওঁলোকৰ যিখিনি ৱেলফেয়াৰ আছে ৱেলফেয়াৰৰ কাৰণে এডভাইচ কৰিব এডভাইজাৰ হিচাপে এই কমিটিটো গঠন কৰা হৈছিলে আৰু কনষ্টিটিউচনেল বডি হয় ইট প্লেজ এ ক্ৰুচিয়েল ৰোল ensuring the protection, development and socio-economic progress of tribal communities in India. India যিবোৰ tribal community আছে তেওঁলোকৰ socio-economic progressটো চাব, ডেভেলপমেণ্টৰ কাৰণে চাব, প্ৰটেকশ্যনৰ কাৰণে চাব, লিগেল প্ৰটেকশ্যন দিব, ঠিক আছে। আৰু সেই 338টো তোমাৰ 89 কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ জৰিয়তে 2003 ইনক্লুড কৰা হৈছিলে, ঠিক আছে। তো সুধিব পাৰে যে NCST যে বনাইছিলে কনষ্টিটিউচন বডি বনালে এইটো কোনটো আৰ্টিকল হয় 338A কিমান এমেণ্ডমেণ্টত সোমালে 89 কনষ্টিটিউচন এমেণ্ডমেণ্টত সোমালে কিমান চন হৈছিলে 2003 চনত হৈছিলে, ঠিক আছে। ঠিক তেনেদৰে আমাক সুধিব পাৰে যে যিটো NCBC বনাইছিলে নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছ সেইটো কিমান নম্বৰ কোনটো আৰ্টিকলৰ লগত জড়িত আৰ্টিকল 338 কেপিটেল B সেইটো আৰ্টিকলৰ লগত জড়িত আৰু এইটো কিমান চনত সোমাইছিলে, ঠিক আছে। এইটো 2018ত সোমাইছিলে আৰু কেই নম্বৰ এমেণ্ডমেণ্টত সোমাইছিলে 102nd এমেণ্ডমেণ্টত 102nd এমেণ্ডমেণ্টত 2018 চনৰ NCBCটো কনষ্টিটিউচনেল ষ্টেটাছ দিছিলে। সেইবোৰ একচুৱেলি এইবোৰ NCBC, NCSC, NCST আগতে গঠন কৰা কিন্তু সেইখন কনষ্টিটিউচনেল বডি হিচাপে ৰেকগনাইজটো পিছত দিছিলে, ঠিক আছে। তাৰপিছত আমি এতিয়া আগবাঢ়োঁ। এতিয়া ইয়াত কৈছে যে ইট অলছ' হেজ ষ্টেটুটৰী বডিজ আণ্ডাৰ দ্য ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া which was set up in the 1992 for the PWDs and the National Council for Transgender Person which was set up in the 2019 তো ইয়াত কৈছে যে এইকেইটা বডি বাহিও PWD বিলাকৰ কাৰণে কি কৰিছে এটা বডি বনাইছিলে সেই বডিৰ নাম কি আছিলে ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া তো PWD পাৰ্চনৰ কাৰণে এটা বডি বনাইছিলে নাম কি ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া কেতিয়া বনাইছিলে 1992ত বনাইছিলে আৰু ট্ৰেন্সজেণ্ডাৰ পাৰ্চন আছিলে আমি কৈছিলোঁ LGBTQ কমিউনিটিক তেওঁলোকৰ যিটো হোমোচেক্সুৱেলিটি আছিলে প্ৰেক্টিছ কৰাটো সেইটো ডিক্ৰিমিনেলাইজ কৰিছিলে আণ্ডাৰ ছেকশ্যন 377 অফ IPC, ঠিক আছে। সেইটো কিমান চনত হৈছিলে 2019 চনতে হৈছিলে। সেই 19 চনতে তোমাক কি কৰিলে ট্ৰেন্সজেণ্ডাৰ পাৰ্চনবিলাকে নেশ্যনেল কাউন্সিল এটা বনাই দিলে। তো ট্ৰেন্সজেণ্ডাৰ পাৰ্চনবিলাকক এতিয়া তোমালোকে দেখিছা তেওঁলোকক এডুকেশ্যনৰ কাৰণে সুবিধা দিছে, জবৰ কাৰণে সুবিধা দিছে। তো ট্ৰেন্সজেণ্ডাৰ পাৰ্চনবিলাক SI হ'বলৈ আৰম্ভ কৰিছে, পঢ়িবৰ কাৰণে আৰম্ভ কৰিছে, প্ৰফেচৰ হ'বলৈ আৰম্ভ কৰিছে, ঠিক আছে। তো তেওঁলোকে সমাজত এটা ৰেকগনিশ্যন পাইছে, আগতে যিমান ডিছক্ৰিমিনেশ্যন প্ৰেক্টিছ হৈছিলে সেইবোৰ নাইকিয়া হৈছে। তো সেই ট্ৰেন্সজেণ্ডাৰ পাৰ্চনবিলাকক ইমানখিনি উন্নতি হৈছে তাৰ আঁৰত কি কাৰণ সিহঁতৰ যিবোৰ ৰাইট আছে সেইবোৰ ছেফগাৰ্ড দিবৰ কাৰণে ইণ্টাৰেষ্টটো প্ৰটেক্ট কৰিবৰ কাৰণে লিগেল প্ৰটেকশ্যন দিবৰ কাৰণে কি কৰিছে নেশ্যনেল লেভেলত কাউন্সিল এটা বনাইছিলে আৰু নেশ্যনেল কাউন্সিল ফৰ ট্ৰেন্সজেণ্ডাৰ পাৰ্চন বনোৱা হৈছিলে 2019 চন আৰু ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া বনোৱা হৈছিলে PWD পাৰ্চনৰ কাৰণে 1992ত, ঠিক আছে। তাৰ উপৰি কিছুমান নেশ্যনেল কমিশ্যন আছে নেশ্যনেল কমিশ্যন ফৰ চাফাই কৰ্মচাৰী, ঠিক আছে। তাৰপিছত নেশ্যনেল কমিশ্যন ফৰ ডিনটিফাইড নমাডিক ছেমি নমাডিক ট্ৰাইবছ ডিনটিফাইড DNT আমি পঢ়িছিলোঁ যেতিয়া আমাৰ যিখিনি ট্ৰাইবেল গ্ৰুপে যেতিয়া জংঘলৰ মাজেদি যায় ব্ৰিটিছবিলাকক লুটপাট কৰিছিলে তো তেওঁলোকক সেই সময়ত যিখন শ্বেডিউল ট্ৰাইবৰ লিষ্ট বনাইছিলে তাত ভৰোৱা নাছিলে গতিকে তেওঁলোক লাহে লাহে যিবোৰ ট্ৰাইবেল পিপুল আছে তেওঁলোকৰ কাৰণে কনষ্টিটিউচনৰ প্ৰভিজন ল'লে লিগেল প্ৰভিজন ল'লে তেওঁলোকে লাহে লাহে এডুকেশ্যনৰ পৰা জবৰ পৰা এইবোৰ ক্ষেত্ৰত আগবাঢ়িবলৈ ধৰিলে ছ'চাইটিত তেওঁলোকৰ ষ্টেটাছটো বাঢ়িবলৈ ধৰিলে, ঠিক আছে। মেইন ষ্ট্ৰীম ছ'চাইটিৰ লগত তেওঁলোক ইণ্টিগ্ৰেট হ'বলৈ ধৰিলে কিন্তু ডিনটিফাইড ট্ৰাইববোৰ লাহে লাহে কি হ'ল তেওঁলোকে আৰু পিছ পৰি যাবলৈ ধৰিলে কাৰণ তেওঁলোকৰ নামটো শ্বেডিউল ট্ৰাইবৰ লিষ্টত নাই গতিকে যিবোৰ DBT দিয়ে বা যিবোৰ স্কিম আছিল তেওঁলোকৰ তাৰ পৰা আঁতৰি থাকিলে হ'ল গতিকে সেইবিলাকৰ কাৰণে সেই ডিনটিফাইড ট্ৰাইববিলাক ছেমি নমাডিক ট্ৰাইববিলাক নমাডিক ট্ৰাইববিলাক কি হ'ল এতিয়ালৈকে মেইন ষ্ট্ৰীম ছ'চাইটিৰ লগত তেওঁলোক ইণ্টিগ্ৰেট কৰিব পৰা নাই তেওঁলোকে ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট হোৱাই নাই তেওঁলোকে এতিয়াও এডুকেশ্যন আৰু হেল্থ ছেক্টৰত বহুতখিনি পিছপৰা, ঠিক আছে। তেওঁলোকৰ পপুলেশ্যনটো কমি গৈ আছে, স্কিল ডেভেলপমেণ্ট নাই, লিভলিহুড নাই, তো তেওঁলোকৰ বৰ সংকট আহি পৰিছে। তো সেইকাৰণে সেই ডিনটিফাইড নমাডিক ছেমি নমাডিক ট্ৰাইবৰ কাৰণে নেশ্যনেল লেভেলত কমিশ্যন বনাইছে নহ'লে তেওঁলোক এটা সময় গৈ এক্সটিংক্ট হৈ যাবগৈ। চাফাই কৰ্মচাৰীবিলাকৰ কাৰণে তেওঁলোকৰ প্ৰটেকশ্যনৰ কাৰণে তেওঁলোকে যাতে হেল্থি এনভাইৰমেণ্টত কাম কৰিবলৈ পায় তেওঁলোকৰ হেল্থৰ কাৰণে ছ'চিয়েল ছিকিউৰিটি দিয়ে, ঠিক আছে। এটা ৱেজেছবোৰ ভাল পৰিমাণে দি থাকে তেওঁলোকৰ প্ৰটেকশ্যনৰ কাৰণে কি কৈছে নেশ্যনেল কমিশ্যন ফৰ চাফাই কৰ্মচাৰী বনাইছে। এটা চেলেঞ্জেছ ফেচ বাই শ্বেডিউল কাষ্টবিলাক মানুহ কমিউনিটিবিলাকে কেনেকুৱা ধৰণৰ চেলেঞ্জেছ ফেচ কৰে ছ'চিয়েল ষ্টিগমা এণ্ড এক্সক্লুজন ডিপ ৰুটেড নচনছ অফ পলিউশ্যন এণ্ড পিউৰিটি কণ্টিনিউ টু ৰেষ্ট্ৰিক্ট শ্বেডিউল কাষ্টেছ এক্সেছ টু পাব্লিক স্পেচেছ কমিউনিটি পাৰ্টিচিপেশ্যন এণ্ড ইকুৱেল ট্ৰিটমেণ্ট ৰিএনফৰ্চিং কাষ্ট বেছ ছেগ্ৰিগেশ্যন। তো শ্বেডিউল কাষ্টৰ যিবোৰ মানুহ আছিলে তেওঁলোকে সেই সময়ত যিবোৰ এক্টিভিটিত জড়িত হৈ আছিলে
তেনেকৈ মানুহ পুৰিবলৈ লৈ গৈছিলে তেওঁলোকে ঠিক আছে মানুহ মৰাশটো লৈ গৈছিলে মৰাশবোৰ পুৰিছিলে গৰু ছাগলী মৰাশবোৰ তেনেকৈ লৈ গৈছিলে ঠিক আছে তো নলা চাফা কৰিছিলে এনেকুৱা ধৰণৰ যিবোৰ সমাজৰ কাম আছিলে ৰাতি কাম আছিলে তো তেওঁলোকে গৈছিলে তো সেইবোৰ কাম কৰি তেওঁলোকে সমাজৰ ভালৰ কাৰণে গৈছিলে ঠিক আছে সমাজত তেওঁলোকৰ কণ্ট্ৰিবিউশ্যন আছিলে কিন্তু সেইবোৰ কামত জড়িত থকাৰ কাৰণে তেওঁলোকক কি কৰিছিলে লাহে লাহে মানুহবিলাকে ইম্পিয়ৰ হিচাপে চাবলৈ ল'লে যে নাই ইহঁত বহুত পিউৰিটি নাই এনেকুৱা পলিউশ্যন হয় পিউৰিটি নাই এনেকুৱা ঠিক আছে তেনেকৈ পলিউটেড বুলি চাবলৈ ধৰে ঠিক তেনেকৈ এই কমিউনিটিয়ে লাহেকৈ এইবোৰ কামত জড়িত থকা কমিউনিটিও লাহে লাহে ডিছক্ৰিমিনেশ্যন ফেক্স কৰিবলৈ ধৰিলে সমাজত এক্সক্লুডেড হ'বলৈ ধৰিলে ঠিক আছে তো এইটো এতিয়াৰ পৰা হোৱা নাই সেইটো এনচিয়েণ্ট টাইমৰ পৰা হৈ আছে যেতিয়াৰ পৰা কাষ্ট ছিষ্টেমটো জন্ম হৈছিলে তেতিয়াৰ পৰা এইখিনি প্ৰেক্টিছ হৈ আছে তো এই ডিপ ৰুটেড ন'চেন্সবোৰ এতিয়া ইণ্ডিয়ান ছ'চাইটিৰ পৰা উলিয়াই পেলোৱাটো উভালি পেলোৱাটো ইমান এটা সহজ নহয় সেইটো হ'ব তাৰ কাৰণে কি কৈছে ইণ্ডিয়ান গভৰ্ণমেণ্টেও কিছুমান এক্ট আনিছে তেওঁলোকৰ প্ৰটেকশ্যনৰ কাৰণে কিছুমান লিগেল ছেফগাৰ্ড আনিছে ঠিক আছে ঠিক তেনেদৰে ইণ্ডিয়ান ছ'চাইটিখনো এতিয়া লাহে লাহে কি হৈছে সেই ইমানখিনি লিবাৰেল হৈছে যে শ্বেডিউল কাষ্টৰ প্ৰতি যিখিনি ডিছক্ৰিমিনেশ্যন প্ৰেক্টিছ কৰিছিলে সেইখিনি তেওঁলোকে ৰেকগনাইজ কৰিছে যে আমি এনেকুৱা এগেইনষ্টত আমি হিষ্টৰিকেলি ইনজাষ্টিছ প্ৰেক্টিছ কৰি আছোঁ গতিকে আমি এতিয়া সেইবোৰ নকৰোঁ তেওঁলোকক মানুহ হিচাপে থাকিব দিওঁ ঠিক আছে ইকুৱেল ট্ৰিটমেণ্ট কৰিবলৈ ধৰিছে ইকুৱেলিটি হৈছে অকণমান তেওঁলোকৰ ছ'চাইটিৰ ষ্টেটাছটো অকণমান ভাল হৈছে ঠিক আছে তেওঁলোকক কি কৰিছে পাব্লিক স্পেচেছবিলাকক আগতে আহিব নিদিয়ে যিবোৰ ফেষ্টিভেল পাতে ফেষ্টিভেলবিলাকৰ শ্বেডিউল কাষ্টৰ মানুহবোৰ আহিব নিদিয়ে তাত পাৰ্টিচিপেশ্যন কৰিব নিদিয়ে কমিউনিটিৰ পাৰ্টিচিপেশ্যনবোৰ কৰিব নিদিয়ে ঠিক আছে তেওঁলোকৰ পঢ়া শুনাৰ ক্ষেত্ৰতো স্কুলৰ এক্সট্ৰাকৈ বেঞ্চ দিয়ে তাৰপিছত ঘৰত আহিলেও বাহিৰত বহিবলৈ দিয়ে তেনেকুৱা ধৰণৰ ডিছক্ৰিমিনেশ্যন প্ৰেক্টিছ কৰিছিলে আজিকালি সেইবোৰ দেখিবলৈ নোপোৱা হৈছোঁ লাহে লাহে কি হৈছে তেওঁলোককো ইকুৱেল ট্ৰিটমেণ্ট দিবলৈ ষ্টাৰ্ট কৰিছে তো তেনেকুৱা ধৰণৰ প্ৰব্লেম শ্বেডিউল কাষ্টৰ কমিউনিটিবোৰে ফেচ কৰি আছিলে লিমিটেড এক্সেছ টু বেছিক ছাৰ্ভিচেছ historically denied essential like clean water, education and healthcare. তেওঁলোকক ক্লিন ৱাটাৰ যিবোৰ বহুত এচেঞ্চিয়েল ছাৰ্ভিচ হয় ক্লিন ৱাটাৰ খোৱাটো কিমান এচেঞ্চিয়েল হয় নহ'লে কলেৰা মেলেৰিয়া এনেকুৱা ধৰণৰ বেমাৰ আমি দেখিবলৈ পাইছোঁ ঠিক আছে ডায়েৰিয়াৰ দৰে বেমাৰ এডুকেশ্যনৰ পৰা তেওঁলোকক বঞ্চিত কৰা হৈছিলে হেল্থ কেয়াৰ ছিষ্টেমৰ পৰা তেওঁলোকক বঞ্চিত কৰা হৈছিলে হিষ্টৰিকেলি বহুত বছৰত হৈ থৈ গতিকে সেইকাৰণে তেওঁলোকক ৰিজাৰ্ভেশ্যন দিয়া হৈছে গতিকে এতিয়া মানুহে হয়তো কানি মৰিছে যে তেওঁলোকক কিয় আমাৰ ৰিজাৰ্ভেশ্যন দিছে কি কথা কিন্তু তেওঁলোকক চাব গ'লে চেঞ্চুৰী ধৰি পেলাই তেওঁলোকক এনেকুৱা ধৰণৰ মানে হিষ্টৰিকেলি ইনজাষ্টিছ কৰি অহা হৈছিলে ডিছক্ৰিমিনেশ্যন প্ৰেক্টিছ কৰি আছে গতিকে হয়তো আজিৰ যিখিনি জেনেৰেল কেটেগৰী মানুহ আছে তেওঁলোকে কানি থাকিব পাৰে কিন্তু তেওঁলোকৰ যিখিনি পৰদাদা চেঞ্চুৰীজ বছৰৰ পূৰ্বপুৰুষ আছিলে সেই জেনেৰেল কেটেগৰী বা অপেন কেটেগৰীৰ পূৰ্বপুৰুষসকলে এই শ্বেডিউল কাষ্ট শ্বেডিউল ট্ৰাইবৰ পূৰ্বপুৰুষসকলৰ ওপৰত যিটো অত্যাচাৰ কৰিছিলে তাৰ পৰিণামস্বৰূপে আজিৰ ৰিজাৰ্ভেশ্যনটো তেওঁলোকক উপহাৰ হিচাপে দিয়া হৈছে আৰু সেই ৰিজাৰ্ভেশ্যনৰ ইউজ কৰি পেলাই দেখিবলৈ পোৱা গৈছে যে সেই যিখিনি পিছপৰা কমিটি আছে শ্বেডিউল কাষ্টে হওক শ্বেডিউল ট্ৰাইবে হওক OBC কমিটি হওক তেওঁলোকে শিক্ষা পাবলৈ সক্ষম হৈছে ঠিক আছে হাই এডুকেশ্যন পাবলৈ সক্ষম হৈছে বেলেগ ভাল জব অপৰচুনিটি পাবলৈ সক্ষম হৈছে তাৰ জবত তেওঁলোকৰ প্ৰমোশ্যন পাবলৈ সক্ষম হৈছে যিবোৰ হাই পোষ্ট আছে ইভেন আমাৰ বৰ্তমানৰ প্ৰেছিডেণ্ট দ্ৰৌপদী মুৰ্মু তেখেতৰ ট্ৰাইবেল কমিউনিটি হয় সান্থাল কমিউনিটি হয় তেওঁলোক ঠিক আছে তো তেখেতেও গৈ পেলাই সান্থাল কমিউনিটি আছিলে নেকি আই থিংক মাই বেড যদি ভুল হৈছে তো তেখেতেও গৈ পেলাই এটা হেড অফ ষ্টেট ইমান ডাঙৰ কনষ্টিটিউশ্যন পষ্ট এটাত যাবলৈ পাইছে এইবোৰ যিবোৰ এফাৰ্মেটিভ একশ্যন লৈছিলে সেই সময় চৰকাৰে তাৰ পৰিণতি হৈছে ঠিক আছে আমাৰ ফ'ৰ ফাদাৰবিলাকে কনষ্টিটিউশ্যনত যিবোৰ তেওঁলোকক কনষ্টিটিউশ্যনেল যিবোৰ প্ৰিভিলেজ দিছিলে বা প্ৰভিজন দিছিলে বা লিগেল প্ৰটেকশ্যন দিছিলে তাৰে পৰিণতি স্বৰূপে আজি তেওঁলোকে মেইন ষ্ট্ৰীম ছ'চাইটিত ৰেছপেক্ট পাবলৈ সক্ষম হৈছে Scheduled caste still face gaps. Example, only 66% scheduled caste literacy rate versus 77% national average. 80% tap water coverage in scheduled caste habitation as of 2025 indicates progress but not full access. ঠিক আছে Economic inequality. Scheduled caste suffer from high poverty. 34% below poverty line versus 9% others. বেলেগ কমিটিৰ মানুহ যদি 100টাৰ ভিতৰত মাত্ৰ 9টা মানুহ BPL কাৰ্ড আছে কিন্তু শ্বেডিউল কাষ্টৰ 100টা মানুহৰ ভিতৰত 34টাই কি আছে BPL কাৰ্ড আছে তো শ্বেডিউল কাষ্টৰ মানুহবিলাকৰ মাজত পভাৰ্টিটো বেছি হাই দেখিবলৈ পোৱা গৈছে own only 7% of national wealth গোটেই নেশ্যনেল ৱেল্থ যিমান আছে তাৰ পৰা মাত্ৰ 7%হে শ্বেডিউল কাষ্টৰ মানুহে own কৰে ঠিক আছে 100 টকা বুলি যদি ধৰোঁ তাৰ ভিতৰত শ্বেডিউল কাষ্টৰ মানুহৰ কিমান মাত্ৰ 7 টকা Face landlessness, limiting economic mobility and opportunities. Political underrepresentation. While reservation ensures some presence, only 4% of scheduled castes hold senior positions in government
তো গভৰ্ণমেণ্টৰ কি কৈছিলে যিবোৰ ছিনিয়ৰ পজিশ্যন আছে তাত যিবোৰ শিডিউল কাষ্টৰ মানুহ আছে তেওঁলোকৰ সংখ্যা হ'ল মাত্ৰ 4%। তো গভৰ্ণমেণ্টৰ ইমানবোৰ ছিনিয়ৰ পজিশ্যনছ আছে তাত শিডিউল কাষ্টৰ মানুহবিলাক গৈয়ে পোৱা নাই, তেনেকুৱা ধৰণৰ পষ্টত হাই পষ্টত থাকিয়ে পোৱা নাই, ঠিক আছে। অনলি 4% শিডিউল কাষ্টহে গভৰ্ণমেণ্টৰ যিবোৰ ছিনিয়ৰ পজিশ্যন আছে তাত আছে। দেয়াৰ পলিটিকেল ইনফ্লুৱেঞ্চ ৰিমেইনছ লিমিটেড ডেছপাইট গ্ৰ'য়িং পাৰ্টিচিপেশ্যন। তো তেওঁলোকৰ কি হৈছে পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যন বহুত কম আছে, সদনতো তেওঁলোকৰ ৰিপ্ৰেজেণ্টেশ্যন বহুত কম আছে, ঠিক আছে। পঞ্চায়তত তেওঁলোকৰ ৰিপ্ৰেজেণ্টেশ্যন কম আছে, বিধানসভাবিলাকত তেওঁলোকৰ ৰিপ্ৰেজেণ্টেশ্যন কম আছে। যদিও তাত ছিটবোৰ ৰিজাৰ্ভেশ্যন কৰা হৈছে, গতিকে তাৰপৰাতো মানুহখিনি ওলায়ো আহিব লাগিব ন, মানুহখিনি ওলাই আহিবৰ কাৰণে পঢ়া শুনা পাব লাগিব, ঠিক আছে। ইমানখিনি অকণমান ইলেকশ্যন খেলিবৰ কাৰণে অকণমান হ'লেও তুমি পইচা পাতি থাকিব লাগিব, কিন্তু তোমালোকে পভাৰ্টিৰ পৰা ওলাব পৰা নাই, এডুকেশ্যনে নাই, জবেই নাই, পভাৰ্টিৰ পৰা ওলাব পৰা নাই। তো ছিটৰ ৰিজাৰ্ভেশ্যন আছে কিন্তু তথাপিও আণ্ডাৰ ৰিপ্ৰেজেণ্টেশ্যন হৈ আছে। ভালনাৰেবিলিটি টু এক্সপ্লইটেশ্যন। তো বেলেগ কমিটিৰ মানুহ ইমানখিনি এক্সপ্লইট হোৱা দেখা নাই যিমানখিনি শিডিউল কাষ্টৰ মানুহখিনি এক্সপ্লইট হোৱা দেখা যায়। তো তেওঁলোক বহুত ভালনাৰেবল। এতিয়া যিখিনি ভূমিকম্পত আহিছে, যিখিনি এল্ডাৰলি পিপুল আছে, যিখিনি ওমেন আছে, চিলড্ৰেন আছে, তেওঁলোক ভালনাৰেবল হয়নে নহয়? তেওঁলোক সোনকালে তেওঁলোকক মানে প্ৰব্লেম হোৱা ৰিস্ক, তেওঁলোকৰ বেছি ৰিস্কত আছে, ঠিক আছে। ঠিক তেনেকৈ এখন সমাজত শিডিউল কাষ্টৰ যিখিনি মানুহ আছে তেওঁলোকৰ এক্সপ্লইটেশ্যন হোৱা ভালনাৰেবিলিটিটো বেছি হয়। According to National Crime Record Bureau 2023, only 24% of the total population only 24% of the শিডিউল কাষ্টৰ যিমান পপুলেশ্যন তাৰ 24% কি হয়, দে আৰ ৰিমেইন ভালনাৰেবল টু এক্সপ্লইটেশ্যন, আৰ্বিট্ৰেৰী এৰেষ্ট এণ্ড পুলিচ ব্ৰুটেলিটি। তো সেই শিডিউল কাষ্টৰ মানুহখিনিৰ ওপৰত পুলিচে ব্ৰুটেলিটি কৰা দেখিবলৈ পোৱা যায়। যেতিয়া গম পোৱা যায় তোমালোকে ইমান লোৱাৰ কাষ্টৰ শিডিউল কাষ্টৰ মানুহবিলাক লোৱাৰ কাষ্টলৈ বিলং কৰে, পুলিচে তেওঁলোকক লৈ পেলাই কি হয় আপাৰ কাষ্টৰ মানুহক তেওঁলোকে ইমানখিনি ব্ৰুটেলিটি প্ৰেক্টিছ নকৰে, আৰ্বিট্ৰেৰী এৰেষ্ট নকৰে। কিন্তু যেতিয়া গম পোৱা যায় এইখিনি লোৱাৰ কাষ্টৰ মানুহ, তো তেওঁলোকৰ এগেইনষ্টত বেছি ব্ৰুটেলিটি দেখিবলৈ যায়, কাষ্টডিয়েল ডেথ দেখিবলৈ পোৱা যায়, ঠিক আছে। পুলিচ কাষ্টডিতে ইমানেই থাৰ্ড ডিগ্ৰী দিব, ইমানেই অত্যাচাৰ কৰিব, পুলিচে ব্ৰুটেলিটি প্ৰেক্টিছ কৰিব যে কাষ্টডিয়েল ডেথ দেখিবলৈ পোৱা যায়, ঠিক আছে। আৰ্বিট্ৰেৰী এৰেষ্টটো দেখিবলৈ পোৱা যায়, এক্সপ্লইটেশ্যন দেখিবলৈ পোৱা যায়। পাৰ্চিষ্টেঞ্চ অফ মেনুৱেল স্কেভেঞ্জিং ডেছপাইট লিগেল বেঞ্চ 97% অফ মেনুৱেল স্কেভেঞ্জাৰ্ছ আৰ ডেলিট, ঠিক আছে। এতিয়াও কি হৈছে মেনুৱেল স্কেভেঞ্জিং যদিও সেইটো বন্ধ কৰিছে, 2013 চনতে বন্ধ কৰিলে মেনুৱেল স্কেভেঞ্জিং, তথাপিও আমি দেখিবলৈ পোৱা যায় আজিৰ দিনতো মেনুৱেল স্কেভেঞ্জিঙৰ এমপ্লয়মেণ্ট হৈ আছে। কাৰণ এইখিনি মানুহ বেলেগো কৰিব নাজানে, তেখেতে কি কৰি খাব, তো সেইটোকে প্ৰেক্টিছ হৈ আছে মেনুৱেল স্কেভেঞ্জিং। আৰু তাৰ লগত জড়িত বেছিভাগেই 97% মেনুৱেল স্কেভেঞ্জাৰ দলিত কমিউনিটিৰ লগত জড়িত, শিডিউল কাষ্টৰ মানুহখিনিয়ে মেক্সিমাম মেনুৱেল স্কেভেঞ্জিং কামটোৰ লগত জড়িত, ঠিক আছে। ইট শ্ব'জ দ্য কণ্টিনিউইং কাষ্ট বেছ নেচাৰ অফ ডিগ্ৰেডিং এণ্ড আনছেফ অকুপেশ্যন। আৰু এইটো অকুপেশ্যনটো বহুত আনছেফ হয়। কালচাৰেল এক্সক্লুজন এণ্ড হিউমিলিয়েশ্যন, তেওঁলোকক কালচাৰেলি কি হৈছে এক্সক্লুড কৰা হৈছে, হিউমিলিয়েট কৰা হৈছে। শিডিউল কাষ্ট আৰ অফেন বাৰ্ড ফ্ৰম ৰিলিজিয়াছ এণ্ড কালচাৰেল ইভেণ্টছ। যেতিয়া ৰিলিজিয়াছ কালচাৰেল ইভেণ্টবোৰ পাতে তেতিয়া শিডিউল কাষ্টৰ মেম্বাৰবিলাকক তাত পাৰ্টিচিপেট কৰিব নিদিয়ে। সেইটো কিমান ডাঙৰ কথা, সিহঁতে বাহিৰৰ পৰা এনেকৈ চাই থাকিব লাগিব কি হৈছে কি নাই, পাৰ্টিচিপেশ্যনে কৰিব নিদিয়ে, ইমানেই তেওঁলোকৰ বেয়াকৈ ব্যৱহাৰ কৰা হৈছিলে। ফেচিং ৰুটিন ইনডিগনিটিজ এণ্ড ছ'চিয়েল ইনভিজিবিলাইজেশ্যন ইন পাব্লিক এণ্ড প্ৰাইভেট স্পেচ। পাব্লিক আৰু প্ৰাইভেটত যদি সেই শিডিউল কাষ্টৰ কমিটিৰ মেম্বাৰবোৰ থাকে তেওঁলোক নাই বুলিয়ে ভাবি লয়, এইটো কমিউনিটি নেকি আৰু নায়েই এইটো মানুহ, তহঁতে আহিলেও আহিবি নাহিলেও নাই, নালাগে আহিব তহঁতৰ, নাই বুলি ধৰিলোঁ আৰু। যেতিয়া এই ইভেণ্ট এটা পাতে কাক মাতিব লাগে শিডিউল কাষ্টৰ মানুহ, এই নালাগে নালাগে মাতিব, তেনেকুৱা ধৰণৰ প্ৰেক্টিছবোৰ দেখিবলৈ পোৱা গৈছে। আৰু তেওঁলোকৰ যিনি জুৰুবস্তি তাত যাবও বিচাৰিছিলে তেওঁলোকে তেওঁক ধাক্কা মুক্তি কৰি বাহিৰ কৰি দিয়া হৈছিলে। এইবোৰ আমি দেখি আহিছোঁ বাৰু। ইণ্টাৰছেক্টিং ডিছক্ৰিমিনেশ্যন শিডিউল কাষ্ট ওমেন LGBTQ+ individuals and others at the intersection of caste, gender, sexuality face compounded discrimination limiting their access to justice, dignity and equal opportunity. তো তেওঁলোকে কি হৈছে এনেকুৱা ধৰণৰ ডিছক্ৰিমিনেশ্যন ফেচ কৰিছে, জাষ্টিছ, ডিগনিটি আৰু ইকুৱেল অপৰচুনিটিৰ পৰা তেওঁলোক বঞ্চিত হৈছে। এতিয়া গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে, গভৰ্ণমেণ্ট ইনিচিয়েটিভ টু এড্ৰেছ দ্য গ্ৰিভেঞ্চেছ অফ শিডিউল কাষ্ট। শিডিউল কাষ্টৰ গ্ৰিভেঞ্চেছবোৰ এড্ৰেছ কৰিবৰ কাৰণে গভৰ্ণমেণ্টে কি পদক্ষেপ লৈছে। ৰিজাৰ্ভেশ্যন পলিচিছ আমি ডিছকাছ কৰি আহিছোঁ। শিডিউল কাষ্ট আৰ প্ৰভাইডেড উইথ ৰিজাৰ্ভেশ্যন ইন এডুকেশ্যন ইনষ্টিটিউটবিলাকত পঢ়িবৰ কাৰণে ৰিজাৰ্ভেশ্যন ৰিজাৰ্ভ হৈ আছে। গভৰ্ণমেণ্ট জববিলাকত তেওঁলোকৰ কাৰণে চিট তেওঁলোকৰ পষ্টবোৰ কি আছে ৰিজাৰ্ভেশ্যন হৈ আছে, ঠিক আছে। তাৰপিছত লেজিছলেটিভ বডিবিলাকত বিধানসভা হওক, পঞ্চায়ত হওক, তাৰপিছত আকৌ সদনত লোকসভা, ৰাজ্যসভা, তাত শিডিউল কাষ্টৰ কাৰণে চিটবোৰ ৰিজাৰ্ভ হৈ আছে আণ্ডাৰ আৰ্টিকল 15 and 16 অফ দি কনষ্টিটিউশ্যন, ঠিক আছে। 15টো পঢ়া শুনা এডুকেশ্যনৰ লগত জড়িত আৰু 16টো তোমাৰ কিহৰ লগত জড়িত, জব অপৰচুনিটিৰ লগত জড়িত। প্ৰধানমন্ত্ৰী আৱাস যোজনা
এনচিউৰ্ছ এফৰ্ডেবল হাউচিং ফৰ শ্বেডিউল কাষ্ট ফেমিলি তো শ্বেডিউল কাষ্ট ফেমিলিবিলাকক ঘৰ বনাই দিছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ আণ্ডাৰত এড্ৰেছিং ইছ্যুজ অফ হাউচিং এণ্ড স্লাম ডেভেলপমেণ্ট নহ'লে তেওঁলোকে স্লামত থাকিব লগা হয় ভঙা ঘৰত থাকিব লগা হয় গৈ সেই প্ৰব্লেমটো ছল্ভ হৈছে পষ্ট মেট্ৰিক স্কলাৰশ্বিপ স্কিম এতিয়া মেট্ৰিক দিয়ালৈকে পঢ়ায় এতিয়া মেট্ৰিক দিয়াৰ পিছত কি হয় পঢ়াবৰ কাৰণে পইচা নাই নহ'লে কি হয় হাই এডুকেশ্যন ল'বৰ কাৰণে পইচা নাই বা এমপ্লয়মেণ্টত জড়িত হৈ যাব লাগে গতিকে বহুতে ড্ৰপ আউট কৰে সেই ড্ৰপ আউট ৰেটটো কমাবৰ কাৰণে শ্বেডিউল কাষ্টৰ যিবোৰ ষ্টুডেণ্ট আছে তেওঁলোকক পষ্ট মেট্ৰিক স্কলাৰশ্বিপ স্কিম দিয়া হয় যাতে তেওঁলোকে হাই এডুকেশ্যন ল'ব পাৰে প্ৰধানমন্ত্ৰী অনুসূচিত জাতি অভ্যুদয় যোজনা PM অজয় স্কিম এইটো বহুত ইম্পৰ্টেণ্ট স্কিম এইটো নিউজত আহিয়ে থাকে এইটো ৰিচেণ্টলি লঞ্চ কৰিছে 2024 লঞ্চ কৰিছিলে PM অজয় স্কিম অনুসূচিত জাতি অভ্যুদয় যোজনা focuses on uplifting scheduled caste communities living below the poverty line scheduled caste community যিখিনি BPL population আছে তেওঁলোকৰ upliftmentor কাৰণে PM অজয় স্কিমটো আনিছিলে through income generating schemes তেওঁলোকৰ ইনকাম জেনেৰেশ্যন কৰিব স্কিল ডেভেলপমেণ্ট কৰিব ঠিক আছে আৰু ফাইনেন্সিয়েল এছিষ্টেন্স দিব ফৰ এণ্টাৰপ্ৰেনাৰশ্বিপ নেশ্যনেল কমিশ্যন ফৰ শ্বেডিউল কাষ্ট NCSC আমি পঢ়িছিলোঁ কোনটো আৰ্টিকল আণ্ডাৰত আছিলে T38 শ্বেডিউল ট্ৰাইবটোৰ কোনটো আৰ্টিকল আণ্ডাৰত আছিলে T38A তাৰপিছত NCBC নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছ কোনটো আৰ্টিকল আণ্ডাৰত আছিলে T38 কেপিটেল B ঠিক আছে এইবোৰ মুখৰ আগত থাকিব লাগিব উত্তৰ আগত থাকিব লাগিব একদম তাৰপিছত নেশ্যনেল কমিশ্যন ফৰ শ্বেডিউল কাষ্ট অনলাইন গ্ৰিভেন্স পৰ্টেল তো যিখিনি শ্বেডিউল কাষ্টৰ পিপুল আছে তেওঁলোকে যাতে পুলিচৰ ওচৰত দৌৰি যাব নালাগে এতিয়া পুলিচৰ ওচৰত গ'লেও পুলিচ থানাবোৰত দেখিবলৈ পোৱা যায় যে পুলিচে উল্টাকৈ তেওঁলোককহে বদনাম দিয়ে পুলিচক বুটলি দিয়ে দেখিবলৈ পোৱা যায় গতিকে তেওঁলোকে কৈছে অনলাইন গ্ৰিভেন্স পৰ্টেল এটা দি দিছে যে শ্বেডিউল কাষ্টৰ যিখিনি মেম্বাৰ আছে তেওঁলোকে যদি কিবা ডিছক্ৰিমিনেশ্যন ফেচ কৰে কিবা প্ৰব্লেম ফেচ কৰে তেওঁলোকে অনলাইন গ্ৰিভেন্সবোৰ অনলাইন পৰ্টেলত তেওঁলোকে দিব পাৰে দ্য NCSC হেজ লঞ্চ এন অনলাইন পৰ্টেল এনেবলিং ভিক্টিমছ টু ৰেজিষ্টাৰ দেয়াৰ গ্ৰিভেন্সেছ 24/7 ইন ৰিয়েল টাইম আৰু সেই পৰ্টেলটো 24/7 খোলা থাকিব তেতিয়াই তেওঁলোকৰ তেনেকুৱা হয় তেওঁলোকে যদি ফিজিকেলি পুলিচৰ ওচৰত যাবলৈ বেয়া পাইছে তেনেহ'লে নো প্ৰব্লেম তেওঁলোকে অনলাইনে নিজৰ গ্ৰিভেন্সবোৰ তাত কমপ্লেইনবোৰ দিব পাৰে ইনহেন্সিং এচেচিবিলিটি এণ্ড ৰেছপন্সিভনেছ ইন এড্ৰেছিং ইছ্যুজ ফেচ বাই শ্বেডিউল কাষ্ট কমিউনিটিজ ৱে ফৰৱাৰ্ডটো ভেৰি ইম্পৰ্টেণ্ট এইটো বহুত আণ্ডাৰমাইন কৰে কিন্তু এইটো বহুত ইম্পৰ্টেণ্ট সি এক্সট্ৰা 2-3 মাৰ্ক পাবলৈ সক্ষম কৰে ডাটা ডিভেন পলিচিছ use socio-economic caste census data to create targeted policies and update laws like POCA Protection of Civil Rights Act to address emerging issues institutional strengthening enhance special courts capacity train law enforcement and empower scheduled caste communities for monitoring ঠিক আছে ইনষ্টিটিউশ্যনবিলাক আমি ষ্ট্ৰেংথেন কৰিব লাগিব স্পেচিয়েল কোৰ্ট বনাব লাগিব শ্বেডিউল কাষ্টৰ মানুহবিলাকৰ যিবোৰ প্ৰব্লেম আছে সেইবোৰ ছল্ভ কৰিবৰ কাৰণে ল এনফৰ্চমেণ্টবিলাক আমি ট্ৰেইনিং দিব লাগিব ঠিক আছে যিবোৰ পুলিচৰ আছে পুলিচবোৰ আছে সিহঁতক আমি ট্ৰেইনিং দিব লাগিব যে তোমালোকে শ্বেডিউল কাষ্টৰ কমিউনিটিৰ মানুহবিলাকৰ প্ৰতি অকণো এম্পেথি ৰাখিবা তেওঁলোকে ডাইৰেক্ট তেওঁলোকক ব্ৰুটেলিটি প্ৰেক্টিছ কৰিব নাযাবা তেওঁলোকক ৰেচপেক্ট কৰিবা ইকুৱেল ট্ৰিটমেণ্ট দিবা বাকীবোৰ কমিউনিটিৰ দৰে ঠিক আছে অকণমান এম্পেথি ৰাখিব লাগিব এম্পাৱাৰ শ্বেডিউল কাষ্ট কমিউনিটি ফৰ মনিটৰিং এম্পাৱাৰমেণ্ট improve education provide skill development support entrepreneurship ensure land rights and access quality healthcare ঠিক আছে এটা UPSC 2014 চনত কি কৈছিলে গভৰ্ণমেণ্ট এটা কোৱেশ্চন সুধিছিলে যে গভৰ্ণমেণ্টৰ যিবোৰ স্কিম আছে সেইবোৰ ভালনাৰেবল কমিটিজ সেইবিলাকক কি কৈছে সোশ্যাল সাপোৰ্ট দিছে কিন্তু সিহঁতৰ কি কৈছে বাট মে লিমিট দেয়াৰ এবিল টু এষ্টাব্লিছ বিজনেছ ইন আৰবান ইকনমিজ ঠিক আছে এটা UPSC 2014 চনত কোৱেশ্চনটো কৰিছিলে যে গভৰ্ণমেণ্ট স্কিম আছে ভালনাৰেবল কমিটিবিলাকক কি কৈছে সোশ্যাল সাপোৰ্ট দিছে কিন্তু সেই কমিউনিটিবিলাকৰ মানুহে আৰবান ইকনমিবিলাকৰ নিজৰ বিজনেছ এষ্টাব্লিছ কৰিবলৈ সক্ষম হোৱা নাই কিহৰ কাৰণে লিমিটেড কেপিটেল এক্সেছ তো যিবোৰ ভালনাৰেবল কমিটি আছে সেই মানুহবিলাকে বিজনেছ ষ্টাৰ্ট কৰিবৰ কাৰণে কেপিটেলটো লাগিব পইচাটো লাগিব তো তেওঁলোকৰ কি ফাইনেন্সিয়েল এইডে নাই তেওঁলোকৰ লোনে নিদিয়ে নিজৰ পইচা যোনে অকণমান ধনী হ'ব পাইছে সিহঁতে নিজৰ পইচা খৰচ কৰি বিজনেছ এষ্টাব্লিছ কৰিছে যিবোৰ ধনী নহয় কিন্তু সপোন পূৰি ৰাখিছে যে মই এটা বিজনেছ আৰম্ভ কৰিম তেওঁলোকক কি কৰিব চৰকাৰে তেওঁলোকক ফাইনেন্সিয়েল এইড দিব লাগিব লোন দিব লাগিব ৰাইট তেতিয়া কম ইণ্টাৰেষ্টত লোন দিব লাগিব তেতিয়াহে তেওঁলোকে কেপিটেল এক্সেছ পাব তেতিয়া তেওঁলোকে বিজনেছ এষ্টাব্লিছ কৰিব পাৰিব lack of funds for starting a retail business in urban area দোকান এখন খুলিবৰ কাৰণে তেওঁলোকৰ পইচা নাথাকে ফান্ডছে নাই ইনসাফিচিয়েণ্ট বিজনেছ স্কিল ট্ৰেইনিং বিজনেছটো চলাবৰ কাৰণে অকণটো স্কিল লাগিব অকণ ট্ৰেইনিং লাগিব তেওঁলোকে সেই ভালনাৰেবল কমিটিবিলাকৰ পঢ়া শুনাই হেৰি পোৱা নাই অপৰচুনিটি পোৱা নাই তেওঁলোকে বিজনেছ কৰিবৰ কাৰণে স্কিল ট্ৰেইনিং ক'ত শিকিব গতিকে তেওঁলোকক এনেকুৱা ট্ৰেইনিংবোৰ দিব লাগিব
স্কিম ফ'কাছ অন ৱেলফেয়াৰ ৰাডাৰ দেন এণ্টাৰপ্ৰেনাৰশ্বিপ তো তেওঁলোকে ৱেলফেয়াৰ কাৰণে কৈছে ঠিক আছে এণ্টাৰপ্ৰেনাৰশ্বিপ প্ৰমোট কৰিবৰ কাৰণে স্কিমবোৰ খুব কমে আছে গতিকে সেই ভালনাৰেবল কমিউনিটিৰ মাজত যাতে এণ্টাৰপ্ৰেনাৰশ্বিপটো প্ৰমোট কৰিব পাৰি তাৰ কাৰণে স্কিমবোৰ আনিব লাগিব ডিপেণ্ডেঞ্চি অন ছাবচিডিজ ৰিলায়েঞ্চ অন ছাপৰ্ট কেন ৰিডিউচ মটিভেশ্যন ফৰ এণ্টাৰপ্ৰেনাৰশ্বিপ মই যিটো কৈছিলোঁ ইমানে ছাবচিডি আছে ইমান কম দামত দাউল চাউল যোগান ধৰি আছে দালি চাউল যে মানুহৰ মটিভেশ্যনটো খতম হৈ গৈছে মই কিয় কাম কৰিম ঘৰতে বহি বহি চব পাই আছোঁ দেখোন ঠিক আছে তেনেকুৱা নিচিনা কথা আৰ্বান মাৰ্কেট বেৰিয়াৰ হাই কম্পিটিশ্যন বিউৰ'ক্ৰেটিক হাৰ্ডেল প্ৰিভেণ্ট বিজনেছ এণ্ট্ৰি এতিয়া যেতিয়া আৰ্বান এৰিয়াবিলাকত মাৰ্কেটবিলাকত নতুনকৈ দোকান খুলিব তাত তুমি মিউনিচিপালিটিৰ পাৰ্মিশ্যন ল'ব লাগিব তেওঁলোকক টেক্স দিব লাগিব ঠিক আছে এইবোৰ বিউৰ'ক্ৰেটিক হাৰ্ডেল আছে তাৰপিছত তাত কম্পিটিশ্যনো বহুত হাই এনেকুৱা ধৰণৰ অলৰেডি দোকানবোৰ এষ্টাব্লিছ হৈ আছে তাত গৈ পেলাই সেই কম্পিটিশ্যনৰ মাজত টিকি থকাটো বহুত ডাঙৰ কথা তেওঁ আৰ্বান মাৰ্কেটত এনেকুৱা বেৰিয়াৰবোৰ দেখিবলৈ পোৱা যায় তাত দোকান খুলিবৰ কাৰণে লাইচেঞ্চ পাবলৈ টান ঠিক আছে বহুত টাইম লাগে বিউৰ'ক্ৰেটিক হাৰ্ডেল সেইটোকে কৈছে যে টেবুলৰ তলতে পইচা নিদিলে লাইচেঞ্চখন নোপোৱাই তুমি পালেও তুমি বহুত বছৰ লাগিব ছ'চিয়েল ষ্টিগমা ভালনাৰেবল কমিউনিটিজ ফেচ এক্সক্লুজন ফ্ৰম বিজনেছ নেটৱৰ্ক এতিয়া সেই আপাৰ কাষ্টৰ মানুহে ছাপ'জ 4-5খন দোকান দি থৈ দিছে মাজতে সেই ল'ৱাৰ কাষ্টৰ মানুহ কিবা ভালনাৰেবল কমিউনিটিৰ মানুহখিনিয়ে কি কৰে দোকান এখন দিলে তো সেই দোকানখনৰ পৰা কোনেও বস্তু নিকিনে ঠিক আছে তো এইবোৰ ছ'চিয়েল ষ্টিগমা ঠিক আছে তেনেকুৱা ধৰণৰ আমি দেখিবলৈ পাইছোঁ ছ'চিয়েল বায়াছেছ মে হিণ্ডাৰ পাৰ্টিচিপেশ্যন ইন বিজনেছ পাৰ্টনাৰশ্বিপ এণ্ড কলাবৰেশ্যন তো মানুহে এইবোৰ দোকান দি পেলাই কি লাভ মোৰ দোকানৰ পৰা কোনোৱে একো নিকিনি কাৰণ মই লোৱাৰ কাষ্টৰ ভালনাৰেবল কমিউনিটি মানুহ ঠিক আছে গতিকে সেইকাৰণে আৰ্বান ডিছপ্লেচমেণ্ট আৰ্বানাইজেশ্যন কেন ডিছপ্লেচ কমিউনিটিজ ফ্ৰম প্ৰাইম লোকেশ্যনছ এতিয়া আৰ্বানাইজেশ্যন কৰিব যাওঁতে কেতিয়াবা আহিব দোকান ভাঙি থৈ গুচি যাবহি যে এইখিনি চৰকাৰী মাটি আছিলে তোমালোকে ছাপ'জ তেনেকুৱা ভালনাৰেবল কমিউনিটিৰ পৰা মানুহে গৈছে গৈ পেলাই দোকান এখন ভাড়াত লৈছে ভাড়াত লৈ পেলাই দোকান এখন দি আছে ঠিক আছে জেগা এটা ভাড়াত লৈ পেলাই তাৰপিছত আহি পেলাই কেতিয়াবা গম পাব যে এইখিনিচোন গভৰ্ণমেণ্টৰ এৰিয়াহে ঠিক আছে গতিকে গভৰ্ণমেণ্টে আহি পেলাই সেই দোকানখন ভাঙি দিলে তো দোকানখন এনেই গ'ল তেনেকুৱা ধৰণৰ আৰ্বান ডিছপ্লেচমেণ্ট দেখিবলৈ পোৱা যায় কেতিয়াবা স্লাম ৰিডেভেলপমেণ্ট প্ৰজেক্টবোৰ আহি যায় সিহঁতে কি কৰিব স্মল বিজনেছ অ'নাৰ্ছ আউট অফ চেণ্ট্ৰেল এৰিয়া তো ইছলামবিলাক যেতিয়া ৰিডেভেলপমেণ্ট কৰিবৰ কাৰণে প্ৰজেক্টবোৰ আনে তেতিয়া সেই স্মল বিজনেছবিলাকে নিজৰ কাম হেৰুৱাবলগীয়া হয় ঠিক আছে এতিয়া আকৌ মেনুৱেল স্কেভেঞ্জিঙৰ ওপৰত আমি এখন পঢ়িলোঁ কাৰণ মেনুৱেল স্কেভেঞ্জিংটো বহুত ইম্পৰ্টেণ্ট হয় এইটো নিজৰ থাকে আৰু তাৰ কাৰণে চৰকাৰেও বহুতখিনি পদক্ষেপ লৈছে ঠিক আছে গতিকে আমি পিটিককৈ অকণ চাই লওঁ মেনুৱেল স্কেভেঞ্জিং অন ইণ্ডিয়া দ্য সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া হেজ sought an action taken report from the union and the state government regarding the implementation of its 2023 judgment in the Dr. Balram Singh versus Union of India case on the eradication of manual scavenging. তো manual scavenging যিটো এমপ্লয়মেণ্ট আছে সেইটো প্ৰহিবিশ্যন কৰিবৰ কাৰণে 2013 চনতে কি আছিলে এখন আহিছিলে কিন্তু এখন ভালকৈ ইমপ্লিমেণ্ট হোৱাই নাই তো সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াই কি কৈছিলে ইউনিয়ন আৰু ষ্টেট গভৰ্ণমেণ্টৰ পৰা ৰিপৰ্ট বিচাৰিছিলে যে তোমালোকে নিজৰ চেণ্টাৰত বা হওক বা ষ্টেটবিলাকত হওক তোমালোকে মেনুৱেল স্কেভেঞ্জিঙৰ এমপ্লয়মেণ্টটো বন্ধ কৰিছানে নাই সেইটো আঁতৰ হৈছেনে নাই তাৰ ওপৰত কি হৈছিলে ৰিপৰ্ট এটা বিচাৰিছিলে কি সুপ্ৰিম কোৰ্ট ডাইৰেক্টিভছ 2023 জাজমেণ্ট এইবোৰ পৰা ৰিচেণ্ট ঘটনা হয় এইবোৰ মানে আমি যদি এনচাৰত লিখি দিওঁ তেনেহ'লে আমাৰ এনচাৰটো বেছি মজবুত হৈ যাব ঠিক আছে ইৰাডিকেশ্যন মেজাৰ্ছ ইউনিয়ন ষ্টেট এণ্ড ইউটিএছ মাষ্ট টেক আৰ্জেণ্ট ষ্টেপ টু এলিমিনেট মেনুৱেল স্কেভেঞ্জিং এণ্ড হাজাৰ্ডাছ ক্লিনিং অফ চিৱাৰ্ছ চেপ্টিক টেংকছ তো সেই মেনুৱেল স্কেভেঞ্জিংবিলাকে কি হয় যিবোৰ চেপ্টিক টেংক আছে যিবোৰ চিৱাৰ আছে নলা নৰ্দমা আছে আমাৰ যিটো টয়লেটৰ যিবোৰ হেৰি আছে গাঁতবোৰ আছে সেইবোৰ চাফা কৰে গতিকে বহুত হাজাৰ্ডিয়াছ কণ্ডিশ্যন হয় তাৰ পৰা মানুহৰ যদি ভালকৈ চুটটোত পিন নলয় তেনেহ'লে সেইবোৰ হেল্থত এফেক্ট কৰিব পাৰে গতিকে সেইবোৰ কি কৈছে সেইবোৰ মেনুৱেলি স্কেভেঞ্জিং কৰা বন্ধই কৰি দিছে ঠিক আছে ৰিহেবিলিটেশ্যন ফৰ ফেমিলিজ ফুল ৰিহেবিলিটেশ্যন ইনক্লুডিং এমপ্লয়মেণ্ট টু দ্য নেক্সট অফ কিং এডুকেশ্যন এণ্ড চিলড্ৰেন এণ্ড স্কিল ট্ৰেইনিং ফৰ ফেমিলিজ অফ ডিজিজ ৱৰ্কাৰ্ছ মাষ্ট বি ইনচৰ্ড তো সেইবোৰ কাম কৰোঁতে মানুহ মৰি যায় তো সেই মৰি যাওঁতে কি হ'ব তেওঁলোকৰ ফেমিলিবিলাকক কোনে চাব তেওঁলোকক ৰিহেবিলিটেট কৰিব লাগিব তেওঁলোকৰ পোৱালীবিলাকক ল'ৰা ছোৱালীবিলাকক পঢ়া শুনা সুবিধা দিব লাগিব আৰু যিখিনি তেওঁলোকৰ ডাঙৰ হ'লে যিখিনি মানুহে কৰি আছে তেওঁলোকক কি হ'ব স্কিল ট্ৰেইনিং দিব লাগিব অল্টাৰনেটিভ লিভলিহুড দিব লাগিব ইনহেন্স কম্পেনচেশ্যন ফৰ চিৱাৰ ডেথ ৱাজ ৰেইজ ফ্ৰম 10 লাখ টু 30 লাখ গতিকে এইবোৰ মেনুৱেল স্কেভেঞ্জিং কৰোঁতে যদি কোনোবা ঢুকাই যায় গতিকে তেওঁ ঢুকালে আগত 10 লাখ দিছিলে এতিয়া 30 লাখ টকালৈকে দিয়া হ'ব ঠিক আছে আৰু এইবোৰ চাফা কৰোঁতে যে কোনোবাই পাৰ্মানেণ্ট ডিছেবিলিটি ফেচ কৰিবলগীয়া হৈছে গতিকে তেওঁলোকক 20 লাখ টকা দিয়া হ'ব কম্প্ৰিহেনচিভ ছাৰ্ভে এণ্ড নেশ্যন ৱাইড ছাৰ্ভে মাষ্ট বি কণ্ডাক্টেড উইথিন 1 year টু আইডেণ্টিফাই অল মেনুৱেল স্কেভেঞ্জাৰ্ছ এণ্ড এনচিয়ৰ ইনক্লুজন ইন ৰিহেবিলিটেশ্যন স্কিম ঠিক আছে তো এবছৰৰ ভিতৰতে তোমাৰ যিমানখিনি নেশ্যন ৱাইড মেনুৱেল স্কেভেঞ্জাৰ আছে তেওঁলোকক কি হ'ব এটা ছাৰ্ভে কৰা হ'ব আৰু তেওঁলোকক আইডেণ্টিফাই কৰা হ'ব আৰু তেওঁলোকৰ ৰিহেবিলিটেশ্যন স্কিমত ইনক্লুড কৰা হ'ব ট্ৰেইনিং মডিউলছ এজেঞ্চিজ লাইক
NCSK, National Commission for Saphai Karmachari, National Commission for Scheduled Castes, National Commission for Scheduled Tribes, and the Union Government are required to prepare training and awareness module for use at district and state level under the 2013 Act. তো 2013 চনৰ যিখন প্ৰিভেনশ্যন অফ এমপ্লয়মেণ্ট এজ মেনুৱেল স্কেভেঞ্জাৰ এক্ট 2013 সেইখনৰ আণ্ডাৰত কি কৰিব গভৰ্ণমেণ্টে হওক NCSK, NCST, NCST কি কৰিব লাগিব এৱাৰনেছ আনিব লাগিব সেই মেনুৱেল স্কেভেঞ্জাৰবোৰৰ মাজত যে তোমালোকে যিটো এমপ্লয়মেণ্ট অপৰচুনিটি পাই আছে মেনুৱেল স্কেভেঞ্জাৰ হিচাপে সেইটো বৰ্তমান ইণ্ডিয়াত বেন কৰা হৈছে তো গতিকে তোমালোকে প্ৰেক্টিছ কৰিব নোৱাৰা তো তোমালোকে ভৰসা যাওঁ আমি এতিয়া কি কৰিম টেনশ্যন নল'বা আমি চৰকাৰ তোমালোকে কি কৰিম স্কিল ডেভেলপমেণ্ট কৰিম বেলেগ এটা কামৰ কাৰণে তোমালোকৰ ট্ৰেইনিং দিম তোমালোকে বেলেগ কাম কৰিবা ঠিক আছে এই এৱাৰনেছটো তোমালোকে আনিব লাগিব Definition and legal status. Legal definition as per prohibition of employment as manual scavengers and their rehabilitation. Act 2013. Manual scavenging include handling human excreta manually from dry latrines, open drains, and pits. Manual scavenging ot কি দৰে ডিফাইন কৰিছে সেই এখন হিউমেন যিটো এক্সক্ৰিটা আছে যেটো আমাৰ পুপটো আছে সেইটো হ্যান্ডলিং কৰিব তেওঁলোকে ড্ৰাই লেট্ৰিনে হওক ওপেন ড্ৰেইনছে হওক পিটৰ পৰা ঠিক আছে তো সেইকাৰণে যিখিনি মানুহ আছিলে সেইখিনি মানুহে যেতিয়া গম পাইছিলে যে ইহঁতে আমাৰ পুপটো চাফা কৰে তেতিয়া সেইখিনি মানুহক কি কৈছিলে হিন চকুৱে চাইছিলে ডিছক্ৰিমিনেশ্যন প্ৰেক্টিছ কৰিছিলে প্ৰেজুডিছ প্ৰেক্টিছ কৰিছিলে সেইকাৰণে তেওঁলোকৰ পুলিচ সোমাব দিয়া নাছিলে আনকি ৰিলিজিয়াছ যিবোৰ ফেষ্টিভেল আছিলে কালচাৰেল ফেষ্টিভেল আছিলে তেওঁলোকক তাত আহিব দিয়া নাছিলে মানুহৰ সকাম পাতিলেও তেওঁলোকক আহিব নিদিয়ে ঠিক আছে মানুহৰ আহিলেও তেওঁলোকক ভালকৈ বহিবৰ কাৰণে নকয় বহালেও বাহিৰত বহাব তেওঁলোকে য'ত বহায় সেইবোৰ চাফা কৰি দিয়ে পানী ঢালি দিয়ে ঠিক আছে এনেকুৱা ধৰণৰ ডিছক্ৰিমিনেশ্যন দেখিবলৈ পোৱা গৈছিলে Status of prohibition manual scavenging has been officially banned since 1993. Yet incidents continue to be reported. As of 31st July 2024, 732 out of 766 districts have declared themselves manual scavenging free, though the accuracy of such claims remain disputed. So in that, total 766 খন ডিস্ট্ৰিক্ট আছিলে য'ত মেনুৱেল স্কেভেঞ্জিং প্ৰেক্টিছ কৰা আছিলে তাত কৈছে যে 2024 চনলৈকে কি হৈছে তাৰে 732 ডিস্ট্ৰিক্টত মেনুৱেল স্কেভেঞ্জিং ফ্ৰী হিচাপে ঘোষণা কৰা আছে তথাপিও এই ডাটাটো এতিয়াও ডিস্পিউটেড হৈ আছে গভৰ্ণমেণ্টৰ দেখাব যে চব ঠিকে আছে চব চংগা চি চব চংগা এনেকৈ দেখাব গতিকে এইবোৰ ক্লেইম কি হৈছে ডিস্পিউটেড হৈ আছে গভৰ্ণমেণ্ট মেজাৰ্ছ টু এলিমিনেট মেনুৱেল স্কেভেঞ্জিং এটা যিখন আমি পঢ়িলোঁ 2013 চনত যিটো মেনুৱেল স্কেভেঞ্জিংটো বেন কৰিলে তো সেইটো এটা এলিমিনেট কৰিবৰ কাৰণে মেনুৱেল স্কেভেঞ্জিং এটা ভাল প্ৰচেষ্টা হ'ল গতিকে কোনোবাই যেনি এতিয়া মেনুৱেল স্কেভেঞ্জাৰ হিচাপে কাৰোবাক ৰাখে সি চিডুল কাষ্ট কমিউনিটিয়ে হওক বা বেলেগ কমিউনিটিয়ে হওক সেইটো কি হ'ব এটা কগনিজিবল নন বেইলেবল অফেন্সেছ ঠিক আছে তেনেকুৱা ধৰণৰ তোমাৰ অফেন্সত তুমি বেইলে নোপোৱা তোমাৰ সজা হ'বই হ'ব কগনিজিবল অফেন্সেছ তাত তোমাৰ শাস্তি পাবাই তুমি এমপ্লয়মেণ্ট অফ মেনুৱেল স্কেভেঞ্জাৰ এণ্ড কনষ্ট্ৰাকশ্যন অফ ড্ৰাই লেট্ৰিনছ প্ৰহিবিশ্যন এক্ট 1993 তো ড্ৰাই লেট্ৰিন বনোৱাটো বন্ধ কৰি দিলে ড্ৰাই লেট্ৰিন বনালে চাফা কৰিব লাগিব সেইটো বনোৱাই বন্ধ কৰি দিলে ঠিক আছে বেন্স এমপ্লয়মেণ্ট অফ মেনুৱেল স্কেভেঞ্জাৰ এণ্ড কনষ্ট্ৰাকশ্যন অফ ড্ৰাই লেট্ৰিনছ ছাপৰ্টিভ লিগেল প্ৰভিজনছ এক্টছ লাইক প্ৰটেকশ্যন অফ চিভিল ৰাইট এক্ট 1955 Protection of atrocities for the community scheduled caste and scheduled tribe Act 1989 ensure additional legal safeguards. Namaste scheme 2023 2023 আছিলে Namaste scheme আমি পঢ়িছিলোঁ সিহঁতে কি কৰিব লাগিব যিখিনি স্যানিটেশ্যন ওয়াৰ্কাৰ আছে সিহঁতৰ সেফটি চাব লাগিব সিহঁতৰ যাতে অকমান প্ৰটেকশ্যন দিব পৰা যায় সুট টুট পিন্ধি লৈ পেলাই যায় আছে ঠিক আছে সেফটিটো আমি কনসিডাৰ কৰিব লাগিব তেওঁলোকৰ ডিগনিটিটো যদি হাৰ্ম নহয় প্ৰটেকশ্যন দিব লাগিব তেওঁলোকৰ ৰিহেবিলিটেট কৰা হ'ব ঠিক আছে এইবোৰ আছিলে Namaste scheme হেতু লগত জড়িত Namaste scheme 2020 আছিলে সাফাই কৰ্মচাৰীসকলৰ লগত জড়িত স্যানিটেশ্যন ওয়াৰ্কাৰ লগত জড়িত তেওঁলোকৰ ৰিহেবিলিটেট কৰিব লাগিব সেফটিটো এনশিওৰ কৰিব লাগিব তেওঁলোকৰ ডিগনিটি বচাব লাগিব স্বচ্ছ ভাৰত মিছন R1 2.0 allocated 371 crore to the mechanize sanitation work in small town সেই স্মল টাউন বিলাকত যিবোৰ sanitation work আছে সেইবোৰ এটা মানুহে নকৰে মেনুৱেলি নকৰে সেইবোৰ মেকানাইজ কৰি দিব ঠিক আছে মেচিনে সেইবোৰ কৰিব হেতু R1 ত আহিছিলে স্বচ্ছ ভাৰত মিছন Dedicated institutions NCSK National Commission for Saphai Karmachari advisory rule ঠিক আছে it work under the Ministry of Social Justice and Saphai Karmachari Ministry of Social Justice and Empowerment for Saphai Karmachari welfare ঠিক আছে গতিকে Ministry of Social Justice and Empowerment এনেকুৱা ধৰণৰ কি কৈছে advisory body কিছুমান dedicated institution কিছুমান বনাই দিছে যাতে সেইখিনি মানুহৰ welfare হয়
নমস্তে স্কিমটোৰ হেৰি কি আছিলে ফুল ফৰ্ম কি আছিলে আৰু সেইটো স্কিমটো কোনে আনিছিলে কিমান চন আনিলে আমি গম পালোঁ 2023 চনতে আনিছে আনা যোনটো মিনিষ্ট্ৰী আছে সেই মিনিষ্ট্ৰীটো হ'ল মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট নমস্তে স্কিমৰ ফুল ফৰ্মটো কি নেশ্যনেল একশ্যন ফৰ মেকানাইজ চেনিটেশ্যন ইক'চিষ্টেম মানে এতিয়া চেনিটেশ্যনটো মানুহে কৰিব দৰকাৰ নাই মেচিন দি পেলাই কৰা হ'ব ঠিক আছে এইবোৰ আৰ্বান লোকেল বডিবিলাকত কৰা হ'ব সেইকাৰণে তোমালোকে দেখিবা ছুপাৰ চাকাৰ আনিছে সেই যিবোৰ নলা নৰম আছে চাফা কৰিবৰ কাৰণে মানুহে দি চাফা কৰে এতিয়া ছুপাৰ চাকাৰ আনিছে ঠিক আছে লাখ লাখ টকা খৰচ কৰি পেলাই কোটি টকা খৰচ কৰি পেলাই ছুপাৰ চাকাৰ দি চাফা কৰিব তেনেকুৱা আকৌ মেইন হ'ল ক্লিনিং কৰিবলৈ ৰবট লৈ আনিছে ঠিক আছে বান্দিকোট সেইটো আমি পঢ়িছিলোঁ মেইন হ'ল ক্লিনিং কৰিবৰ কাৰণে যিটো ৰবটিক ইউজ কৰে তাৰ নামটো আছিলে বান্দিকোট তো বান্দিকোটটো তোমাৰ ইউজ কৰিছিলে প্ৰথমবাৰৰ কাৰণে কেৰেলা ষ্টেটে 100% লিটাৰেচি নহয় একচুৱেলি 90% 96% তো কেৰেলা তোমাৰ 15খন ষ্টেট আছে কেৰেলা এইবোৰ ইন'ভেশ্যনবিলাক আনি থাকে কেৰেলা এইবোৰ ৱাটাৰ বেজেটো বনাইছিলে সেইটো আমি নিউজত পাইছিলোঁ এতিয়া কেৰেলা প্ৰথমখন ষ্টেট আছে যে মেইন হ'ল ক্লিনিং কৰিবৰ কাৰণে ৰবট ইউজ কৰে তাৰ নামটো কি বান্দিকোট ঠিক আছে তাৰপিছত আহিব এতিয়া চিডিউল কাষ্টৰ কি কৰা হৈছে চাব কেটেগৰাইজেশ্যন কৰা হৈছে ঠিক আছে তো চিডিউল ক্লাছবিলাকো বহুত ভাগ আছে তাৰ চাব কেটেগৰাইজেশ্যন কৰা হৈছে তাৰ কাৰণে এতিয়া কিছুমান সিহঁতৰ কি আছে চেলেঞ্জেছ আছিলে কৰিবলৈ যাওঁতে কি আছে চাব কেটেগৰাইজেশ্যন কিয় কৰিব লাগে সেইখিনি অকণ পাওঁ চাব কেটেগৰাইজেশ্যন অফ চিডিউল কাষ্টেছ The Union government has formed a 5-member committee of secretaries chaired by the cabinet secretary to evaluate and work out a method for the equitable distribution of benefits, schemes, initiative to the most backward communities among the over 1,200 scheduled castes across the country that have been crowded out by relatively forward and dominant ones. ঠিক আছে তো আমাৰ যিখিনি কমিটি আছে 5-member কমিটি এখন বনালে ইউনিয়ন গভৰ্ণমেণ্টে ঠিক আছে তো 5-member কমিটিখনে কি কাম কৰিব এতিয়া সেই চিডিউল কাষ্টৰ চাব কেটেগৰাইজেশ্যন কৰি দিব ঠিক আছে আৰু ইণ্ডিয়াত চিডিউল কাষ্ট কিমানটা আছে 1200টামান আছে তাৰপিছত আহিব হোৱাট ইজ চাব কেটেগৰাইজেশ্যন অফ কাষ্ট ইট ৰেফাৰ্ছ টু দ্য ফাৰ্ডাৰ ক্লাছিফাইং বৰ্ডাৰ কাষ্ট গ্ৰুপ ইনটু চাব গ্ৰুপছ বেছড অন ভেৰিয়াছ ক্ৰাইটেৰিয়া বহুতকেইটা ক্ৰাইটেৰিয়া ওপৰত কি হ'ব যিবোৰ ডাঙৰ এতিয়া চিডিউল কাষ্ট বুলি ক'লে কিমান ডাঙৰ এটা বৰ্ডাৰ কাষ্ট গ্ৰুপ হয়নে নহয় তাৰ ভিতৰতো কৈছে চিডিউল কাষ্টৰ ভিতৰতো কিছুমান অংশ মানুহ কি হ'ব বেছিয়ে পিছপৰা যেনেকৈ ট্ৰাইববিলাক আছিলে ট্ৰাইবৰ ভিতৰত যিবোৰ ডি নটিফাইড ট্ৰাইব আছিলে সেইখন বেছিয়ে পিছপৰা আছিলে ৰাইট তো সেইবোৰ চাব কেটেগৰাইজেশ্যন কৰোঁতেহে গম পাইছে ঠিক তেনেদৰে এতিয়া চিডিউল কাষ্টৰ মানুহখিনিও এতিয়া তেনেকুৱা ৰিজাৰ্ভেশ্যন দিয়া আছে ঠিক আছে পঢ়া শুনাৰ ক্ষেত্ৰত ৰিজাৰ্ভেশ্যন দিয়া আছে চাকৰিৰ ক্ষেত্ৰত দিয়া আছে প্ৰমোশ্যনৰ ক্ষেত্ৰত দিয়া আছে কিন্তু কথাটো হ'ল এতিয়া ছাপ'জ এটা প'ৰ ফেমিলি আছিলে তাৰ পৰা পঢ়িবৰ কাৰণে ওলাই আহিলে ল'ৰা দুটা ঠিক আছে মা দেউতাক আছিলে ল'ৰা দুটা আছিলে সেই ল'ৰা দুটাই পঢ়িবৰ কাৰণে চিডিউল কাষ্টৰ ওলাই আহিলে তো সিহঁতে ৰিজাৰ্ভেশ্যন পালে ৰিজাৰ্ভেশ্যনত পাই পেলাই সিহঁতে প্ৰথমে পঢ়িলে হাই এডুকেশ্যনত তেওঁলোকে নাম লগালে এটা ডক্টৰ হ'ল এটা ইঞ্জিনিয়াৰ হ'ল ঠিক আছে তো তেওঁলোকে সোনকালে জবো পালে কাৰণ জববিলাকত চিডিউল কাষ্টৰ কাৰণে ৰিজাৰ্ভেশ্যন থাকে প্ৰমোশ্যনৰ কাৰণে তেওঁলোকে বহুত হাই পষ্টত গুচি গ'ল ঠিক আছে প্ৰমোশ্যনৰ কাৰণে সুবিধা থাকে তো সেইটো ফেমিলি অট'মেটিকেলি এতিয়া কি হ'ল ফাইনেলি ইকনমিকেলি ৱেল অফ হৈ গ'ল আৰু যিহেতু ডক্টৰ ইঞ্জিনিয়াৰ গতিকে তেওঁলোকে মানুহক চাব লাগিব ঠিক আছে গতিকে সেইখন এতিয়া ছ'চিয়েল ষ্টেটাছ পাবলৈ আৰম্ভ কৰিলে সেইখন কৰে ঠিক আছে তেওঁলোকৰ প্ৰতি যিটো হীন ভাৱ আছিলে সেইটো নাইকিয়া হৈ গ'ল তো এখন ঘৰ কি হৈ গ'ল লাহে লাহে মেইন ষ্ট্ৰীম ছ'চাইটিৰ লগত মিলিবলৈ আৰম্ভ কৰিলে ডক্টৰ ইঞ্জিনিয়াৰ কোনে সন্মান নকৰে ঠিক আছে কিন্তু কথাটো হ'ল যেতিয়া তেওঁলোকৰ সন্তান হ'ব তেওঁলোকৰ ল'ৰা ছোৱালী হ'ব তেওঁলোকৰ এটা পইচাৰ অভাৱ নাই তেওঁলোকে খুব দামী স্কুলত পঢ়াব ঠিক আছে লাগিলে ফৰেইনত পঢ়াই লৈ আনিব তথাপিও সেই ষ্টুডেণ্টবিলাকে কি হ'ব তেওঁলোকৰ ফেমিলি তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকে কি হ'ব আকৌ তেওঁলোকে চিডিউল কাষ্টৰ ৰিজাৰ্ভেশ্যন পাব পঢ়া শুনাৰ ক্ষেত্ৰতে হওক কিন্তু তেওঁলোকে অলৰেডি বহুত ভাল স্কুলত পঢ়ি অহা বহু ভাল এডুকেশ্যনৰ সুবিধা পাইছে ঠিক আছে ইমানে পইচা যে নিজৰ বিজনেছ এটাও কৰিব পাৰে বা জব পাব পাৰে কিন্তু তথাপিও তেওঁলোকে ৰিজাৰ্ভেশ্যন পাই আছে তো কিন্তু চাবলৈ গ'লে সেইটো ফেমিলিটো কি আছে অলৰেডি ইকনমিকেলি ৱেল অফ হৈ গ'ল ধনী হৈ গ'ল ছ'চাইটি তেওঁলোকৰ ষ্টেটাছটো ভাল হ'ল ঠিক আছে ছ'চিঅ' ইকনমিক ষ্টেটাছ ভাল হ'ল ফেমিলি বেকগ্ৰাউণ্ডটো ভাল হৈ গ'ল এতিয়া কথাটো হ'ল তাৰ লগতে আৰু এঘৰ মানুহ আছে সেইখনো চিডিউল কাষ্টৰ মানুহ হয় কিন্তু তাৰ যিটো ল'ৰা ছোৱালী আছে সিহঁতে কি হ'ল পঢ়িবৰ কাৰণে সুবিধা পোৱা নাই আৰু সিহঁতৰ যিটো ৰিজাৰ্ভেশ্যনটো আছিলে সেই ৰিজাৰ্ভেশ্যনটো সেই ডক্টৰ ইঞ্জিনিয়াৰ ছোৱালীকেইটাই পঢ়ি পেলাই লৈ ল'লে তো একচুৱেলি পাব লাগিছিলে কোনে
তাৰ লগত যি ঘৰ আছিলে দুখীয়া পৰিয়ালৰ শিডিউল কাষ্টৰ ল'ৰা ছোৱালীকেইটা আছিলে সিহঁতে পাব লাগিছিলে তো সেই শিডিউল কাষ্টৰ বা শিডিউল ট্ৰাইবৰ বা OBC হওক এই যিখিনি ৰিজাৰ্ভেশ্যন দিয়া আছে তাত এতিয়া OBC বা NCL আহিছিলে নন ক্ৰিমিলিয়াৰ কনচেপ্টটো আনিলে কিন্তু শিডিউল কাষ্ট আৰু শিডিউল ট্ৰাইবত কি দেখিবলৈ পোৱা গৈছিলে যিখিনি মানুহে অলৰেডি ৰিজাৰ্ভেশ্যন ছিষ্টেমটো সুবিধা পাইছে সেইখিনি মানুহে ধনী হৈ গৈ আছে তো সেইখিনি শিডিউল কাষ্টৰ শিডিউল ট্ৰাইবৰ মানুহখিনিৰ ভিতৰতো এটা ইনইকুৱেলিটি অহা দেখিবলৈ পোৱা গৈছে যিখিনি মানুহে পঢ়া শুনা কৰি আগুৱাই গ'ল শিডিউল কাষ্টৰ বা শিডিউল ট্ৰাইবৰ সেইখিনি মানুহে ৰিজাৰ্ভেশ্যনটো ইউজ কৰে তাৰ নেক্সট জেনেৰেশ্যনে ইউজ কৰে আৰু তেওঁলোক তেনেকেই আগবাঢ়ি গৈ আছে কিন্তু তাৰে সেই শিডিউল কাষ্টৰ বা শিডিউল ট্ৰাইবৰ কিছুমান মানুহ কি হ'ল সিহঁতে ৰিজাৰ্ভেশ্যন পলিচিটো নাপালে গতিকে তেওঁলোক দুখীয়া হৈ থাকি গ'ল তো সেই শিডিউল কাষ্ট বা শিডিউল ট্ৰাইবৰ মানুহখিনিৰ মাজতো দেখিবলৈ পোৱা গৈছে তাতো এটা ইনইকুৱেলিটিৰ ৰাইজ হৈছে কিছুমান মানুহ ধনী হৈ গৈছে আৰু কিছুমান দুখীয়া হৈ থাকিলে গতিকে তাত কি হৈছে যেনেকৈ OBC বিলাকত নন ক্ৰিমিলিয়াৰ কনচেপ্টটো আনিলে যাৰ ইনকাম 8 লাখ টকাতকৈ বেছি হয় তেনেকৈ OBC সেইটো ষ্টেটাছটো চেণ্ট্ৰেল লেভেলত নাপাব ঠিক আছে কাৰণ তেনেহ'লে কি হ'ল অলৰেডি ইকনমিকেলি ৱেল অফ হৈ গ'ল খালি সেইখিনি পোৱা মানুহক দি থাকিলে নহ'ব তো যিখিনি ৰিয়েল বেনিফিচিয়াৰী হয় সেইখিনি আমি এক্সক্লুড কৰিব লাগিব ঠিক আছে তেওঁলোকক আমি ইনক্লুড কৰিব লাগিব তেওঁলোকক আমি সেই ৰিজাৰ্ভেশ্যন ছিষ্টেমটো ভাগদাৰী কৰিব লাগিব ঠিক আছে ঠিক তেনেদৰে এতিয়া শিডিউল কাষ্ট আৰু শিডিউল ট্ৰাইবতো কি হৈছে তাতো কিছুমান মানুহ ৰিজাৰ্ভেশ্যনৰ সুবিধা লৈ ধনী হৈ থকা দেখিবলৈ পোৱা গৈছে আৰু সেই ধনী ঘৰৰ মানুহখিনিয়ে ৰিজাৰ্ভেশ্যনৰ সুবিধা বাৰে লৈ থকা দেখিবলৈ পোৱা গৈছে সেইকাৰণে সেইটো ছেকশ্যনৰ মানুহ অকণমান বেছি ধনী হৈ গৈছে আৰু তেওঁলোকৰ সেই কাষ্টৰ মাজতো ইনইকুৱেলিটি দেখিবলৈ পোৱা গৈছে সেইটো এড্ৰেছ কৰিবৰ কাৰণে কি কৈছে শিডিউল কাষ্ট আৰু শিডিউল ট্ৰাইবটো সাব কেটেগৰাইজেশ্যন কৰিবৰ কাৰণে আহিছে ঠিক আছে Over time, some castes and communities have sought recognition and specific privileges based on their unique characteristics, historical backgrounds, and socio-economic status. Subcategorization attempts to address the diversity within the larger caste group, provided targeted benefits. Targeted benefit দিব লাগিব যিবিলাকে অলৰেডি ৰিজাৰ্ভেশ্যন পাইছে অলৰেডি ইকনমিকেলি ৱেল অফ হ'লেই ছ'চিঅ' ইকনমিক ষ্টেটাছ যাৰ ভাল হৈ গৈছে সিহঁতক দিব নালাগে যিখিনি ৰিয়েল বেনিফিচিয়াৰী আছে সিহঁতক দিব লাগিব ঠিক আছে তো শিডিউল কাষ্টৰ বা শিডিউল ট্ৰাইবৰ যিখিনি দুখীয়া মানুহ আছে আজিলৈকে তেওঁলোকক কোনো ধৰণৰ এতিয়ালৈকে তেওঁলোকে ডিছক্ৰিমিনেশ্যন ফেচ কৰি আছে ছ'চিঅ' ইকনমিক ষ্টেটাছ ভাল হোৱা নাই ইকনমিকেলি ৱেল অফ হৈ পোৱা নাই তেওঁলোককহে সেই ৰিজাৰ্ভেশ্যন ছিষ্টেমটো পাৰ্ট কৰিব লাগিব ভাগ দিব লাগিব ঠিক আছে এনেকৈ টাৰ্গেটেড বেনিফিট দিব লাগিব to specific subgroups that may be perceived as socially and economically disadvantaged. Why is subcategorization within caste needed? Graded inequalities among scheduled caste. তো scheduled caste মাজতো আমি inequality দেখিবলৈ পাইছোঁ. Some scheduled caste communities lack basic facilities with more forward communities crowding out backward ones. তো scheduled caste community বিলাকৰ মাজতে কিছুমান এটা কমিউনিটি কিছে ৰিজাৰ্ভেশ্যনৰ সুবিধা লৈ পেলাই ফৰৱাৰ্ড হৈ গৈছেগৈ ঠিক আছে তো তেওঁলোকৰ মাজত ফৰৱাৰ্ড বেকৱাৰ্ড কমিউনিটি সৃষ্টি হৈ গৈছেগৈ এক্সাম্পল তামিলনাডু এলোকেটেড 3% অফ scheduled caste quota to the অৰুন্ধতীয়াৰ কাষ্ট ডিউ টু জব ডিছপেৰিটি তো শিডিউল কাষ্টৰ বিলাকতো বহুত কাষ্ট আছে ন তাৰপিছত যিটো তামিলনাডু অৰুন্ধতীয়াৰ কাষ্ট আছিলে তেওঁলোকৰ দেখা গৈছে যে সেইটো কাষ্টৰ পৰা জব অপৰচুনিটি নাপায় গতিকে তেওঁলোকে কি কৈছিলে 3% শিডিউল কাষ্টৰ কাৰণে যিখিনি কোটা আছিলে তাৰে ভিতৰত শিডিউল কাষ্টৰ কোটা 3% সেই অৰুন্ধতীয়াৰ কাষ্টৰ কাৰণে জবৰ ক্ষেত্ৰত ৰাখি দিছিলে ঠিক আছে যাতে তোমালোকে শিডিউল কাষ্টৰখিনি যিখিনি ছ'চিয়েলি ইকনমিকেলি বেকৱাৰ্ড হৈ আছে সেইখিনিও আহিছে বেকৱাৰ্ড হৈ আছে সেইখিনি অপৰচুনিটি পায় ঠিক আছে ডিছপ্ৰপৰ্চনেট শ্বেয়াৰ ইন অপৰচুনিটি পায় অপৰচুনিটি দিয়া হৈ আছে কনষ্টিটিউশ্যনে হওক বা লিগেলি হওক কিন্তু কৈছে হেড ডিছপ্ৰপৰ্চনেট শ্বেয়াৰ আছে যিখিনি অলৰেডি পাই আছে সিহঁতেই পাই আছে যিখিনি পোৱা নাই সিহঁতে পোৱাই নাই প্ৰটেক্টিভ ডিছক্ৰিমিনেশ্যন লিডছ টু আনইকুৱেল ৰিপ্ৰেজেণ্টেশ্যন ইন এমপ্লয়মেণ্ট এণ্ড এডুকেশ্যন গতিকে সেই শিডিউল কাষ্টৰ কমিউনিটিৰ মাজতো কিছুমান কমিউনিটি কি হৈছে এমপ্লয়মেণ্টৰ সুবিধা পাইছে জবৰ ক্ষেত্ৰত সুবিধা পাইছে এডুকেশ্যনৰ সুবিধা পাইছে আৰু কিছুমান কমিউনিটি এতিয়াও বেকৱাৰ্ড হৈ আছে সিহঁতে জবৰ ক্ষেত্ৰত এডুকেশ্যনৰ ক্ষেত্ৰত ৰিপ্ৰেজেণ্টেশ্যন পোৱাই নাই ঠিক আছে তো সেই ছেম কাষ্টৰ মাজতো কি হৈছে সিহঁতৰ কমিউনিটিৰ মাজত বেলেগ বেলেগ আনইকুৱেল ৰিপ্ৰেজেণ্টেশ্যন দেখিবলৈ পোৱা গৈছে এক্সাম্পল জাষ্টিছ MS জানাৰ্থনম ৰিপ'ৰ্টছ highlighted job under representation for অৰুন্ধতীয়াৰ কাষ্ট এই তামিলনাডু অৰুন্ধতীয়াৰ কাষ্টটো এইটো ৰিপৰ্টে হাইলাইট কৰিছিলে যে তেওঁলোকৰ জবত আণ্ডাৰ ৰিপ্ৰেজেণ্টেশ্যন হৈ আছে তেতিয়া তামিলনাডু চৰকাৰে শিডিউল কাষ্টৰ যিখিনি কোটা আছিলে তাৰে 3% কোটাটো কি কৰিলে সেই কাষ্টটোক অৰুন্ধতীয়াৰ কাষ্টটোক জবৰ ক্ষেত্ৰত দি দিছিলে অভাৰকামিং হাইৰাৰ্কি scheduled castes are not homogeneous and some communities have advanced
while others remain disadvantaged যেটো মই ক'লো আৰু scheduled caste ভিতৰতো কিছুমান কমিউনিটি এডভান্স হৈ গৈছে বৰ্তমান ৰিজাৰ্ভেশ্যনৰ সুবিধা লৈ আৰু কিছুমান কমিউনিটি এতিয়াও ডিসএডভান্টেজ হৈ আছে গতিকে আমি সেই ৰিজাৰ্ভেশ্যন কাক দিব লাগিব scheduled caste যিবোৰ ডিসএডভান্টেজ কমিউনিটি আছে সিহঁতকহে দিব লাগিব তেতিয়াহে তেওঁলোকে জাস্টিস পাব অপৰচুনিটি পাব পঢ়িবৰ কাৰণে জবৰ কাৰণে তেওঁলোকৰ সোশিও ইকোনমিক ষ্টেটাসটো আপলিফমেন্ট হ'ব সলিউশন Sub-categorization addresses internal hierarchy. Internal hierarchy বুলি কৈছে সেই কাষ্টৰ scheduled কাষ্টৰ মাজতো scheduled ট্ৰাইবৰ মাজতো internal hierarchy এটা আছে গতিকে সেই hierarchy যিখিনি ফৰৱাৰ্ডত আছে সেইখিনি আমি এক্সক্লুড কৰি যিখিনি ব্যাকৱাৰ্ডত আছে তেওঁলোকক আমি ওপৰলৈ তুলিব লাগিব to address internal hierarchy and promote equitable development সকলোৱে সমানকে ডেভেলপমেন্ট পাব লাগিব যিখিনি অলৰেডি পাই আছে তেওঁলোকক দিবৰ কাৰণে কি দৰকাৰ যিখিনি নাই পোৱা তেওঁলোকক দিব লাগিব Securing social mobility ঠিক আছে reservation policy has uneven benefits causing conflict between subcastes তো কাষ্টটো মাজতো বহুত সাবকাস্ট থাকে তো তাৰে যিবোৰ ফৰৱাৰ্ড কাষ্ট আছে সিহঁতে ৰিজাৰ্ভেশ্যনৰ বেনিফিটটো পাই আছে যিবোৰ ব্যাকৱাৰ্ড কাষ্ট আছে ব্যাকৱাৰ্ড সাবকাস্ট আছে সিহঁতে ৰিজাৰ্ভেশ্যনৰ বেনিফিটটো পোৱা নাই Need political and educational and occupational changes can enhance mobility with subcategorization as a solution যেটা subcategorize কৰি দিব যে যিখিনি ফৰৱাৰ্ড এই scheduled casteৰ মাজতো যিখিনি scheduled casteৰ যেটা সাবকাস্ট কৰি দিব সাব ক্লাসিফিকেশন কৰি দিব তেতিয়া scheduled casteৰ যিখিনি ফৰৱাৰ্ড সাবকাস্ট আছে সিহঁতক সেই সুবিধাটো নিদিব আৰু scheduled casteৰ যিখিনি backward subcaste আছে সিহঁতক ৰিজাৰ্ভেশ্যনৰ সুবিধাটো দিব Ensuring social justice ensures fair treatment of marginalized communities and addresses their specific needs Solution subcategorization targets vulnerabilities of specific scheduled caste subgroup. তো scheduled caste जो subgroup আছে যিবোৰ বহুত vulnerable হৈ আছে তেওঁলোকক টাৰ্গেট কৰিব সিহঁতৰ social justice দিবৰ কাৰণে চেষ্টা কৰিব Equitable resource distribution subcategorization helps prevent concentration of benefit in a few communities. গতিকে scheduled caste যিখিনি মানুহ অলৰেডি ৰিজাৰ্ভেশ্যন পাই আছে সেইখিনি কি হৈ আছে বেনিফিট খিনি পাই আছে সুবিধাখিনি পাই আছে সিহঁতে socially economic development হৈ আছে কিন্তু যেটা সাবকাস্ট কৰি দিব যে যিবোৰ ব্যাকৱাৰ্ড হৈ আছে এই scheduled casteৰ মাজতো যিবোৰ ব্যাকৱাৰ্ড সাবকাস্ট আছে সিহঁতৰ কি কৰিব বেনিফিটৰ কাৰণে কাম কৰিব আৰু ৰিসোৰ্সবোৰ ৰিডিস্ট্ৰিবিউচন কৰি দিব Example Punjab's 1975 order of preference for scheduled caste recruitment ensured more equitable distribution there is one challenges আছে ঠিক আছে challenges associated with subcategorization of scheduled caste যেটা তুমি subcategorization কৰিব যাবা কিমান challenges face কৰিছে কি intra scheduled caste disparities the most backward scheduled caste group remain excluded from the benefits accessed by relatively advanced scheduled caste communities as highlighted by National Commission for Scheduled Caste তো National Commission for Scheduled Caste হেতু হাইলাইট কৰিছে যিখিনি এডভান্স scheduled caste community আছে তেওঁলোকে কি কৰি আছে এই সুবিধাখিনি পাই আছে আৰু যিখিনি ব্যাকৱাৰ্ড scheduled caste group আছে তেওঁলোকে এক্সক্লুড হৈ আছে তো তেওঁলোকৰ মাজতে ইন্ট্ৰা scheduled caste community কাষ্টৰ মাজতে মানুহখিনি মাজতে কি আছে ইন্ট্ৰা scheduled caste disparity দেখিবলৈ পোৱা গৈছে এটো কোনে কৈছে National Commission for Scheduled Caste Legal ambiguity the constitution allows only parliament to notify scheduled caste list but conflicting Supreme Court judgment 2004 versus 2020 have created uncertainty over state pass এটা কনস্টিটিউশনৰ যেটো আমি পঢ়িছিলো T41 তাত কি কৈছিলে যে scheduled casteৰ কোনখিনি মানুহ আছে তে scheduled কোনখিনি মানুহ scheduled casteৰ মৰ্যাদা দিব সেই কথাটো কোৱা আছিল কিন্তু এটো কোৱা নাছিল যে scheduled casteৰ বিলাকো ভিতৰত কি কৰিব লাগিব সাব ক্যাটেগৰাইজেশন কৰিব লাগিব ঠিক আছে তো তুমি যেটা কোনবা এটা কমিউনিটিক তুমি হেই দিবা scheduled casteৰ মৰ্যাদা দিবা লাগিলে সেই কমিউনিটিৰ অকমান এডভান্স মানুহ নাথাকক কিয় সিহঁতৰ scheduled casteৰ বেনিফিট খিনি পাব ঠিক আছে Data deficiency, reliable, disaggregated data on subcaste size socio-economic status is lacking, making equitable subcategorization difficult. ঠিক আছে তো যেবোৰ disaggregated data আছে subcaste ওপৰত socio-economic status ওপৰত সেইবোৰ disaggregated data থাকে না subcategorization কৰিব কাৰণে difficult হৈ গৈছে এটা 12টা সিহঁতৰ scheduled casteৰ ভিতৰতে 12টা সাবকাস্ট আছে এই 12টা সাবকাস্ট গোটে ডাটাটো উলিয়াব লাগিব কোনখিনি বেসিকে ইকোনমিক্যালি ওয়েল অফ হৈছে কোনখিনি সোশিও ইকোনমিক্যালি আগবাঢ়ি গৈছে এডুকেশন আগবাঢ়ি গৈছে কোনখিনি নাই আগবাঢ়া এটা বহুত দীঘলীয়া কাম ঠিক আছে
Complex criteria establishing fair parameters, economic, educational, regional for sub-categorization is contentious and lack consensus. এতিয়া কিহৰ ক্ৰাইটেৰিয়াটো চেক কৰিব ইয়াৰ প্ৰথমে কৈছে ইকোনমিক যদি ইকোনমিক্যালি পইচা পাতি থকা হয় তো সিহঁতক শিডিউল কাষ্টৰ ফৰৱাৰ্ড সাবকাষ্ট হিচাপে মানি লোৱা হ'ব যাৰ এডুকেশ্যনাল ভাল আছে যাৰ জব ভাল আছে ঠিক আছে তো তেওঁলোকক কি বুলি ক'ব ফৰৱাৰ্ড সাবকাষ্ট হিচাপে মানি লোৱা হ'ব কিন্তু সেই কথাটো সকলো গ্ৰুপে মানি লোৱা নাই না খালি এইকেইটা ক্ৰাইটেৰিয়া ল'লে নহ'ব আৰু বেলেগ ক্ৰাইটেৰিয়া ল'ব লাগিব তো সেই ক্ৰাইটেৰিয়া কি ল'ব লাগিব তাৰ লগতে কনসেনসাস অহা নাই সহমতি অহা নাই তো শিডিউল কাষ্টৰ যেতিয়া সাব কেটেগৰাইজেশ্যন কৰিবৰ কাৰণে যাব তো শিডিউল কাষ্ট যিমানবিলাক সাবকাষ্ট আছে সিহঁতৰ লগত কি কৰিব লাগিব আমি দেখিছোঁ যে পাব্লিক পলিচি ফৰ্মেশ্যন কৰোঁতে তেওঁলোকক পাৰ্টিচিপেট কৰিব লাগিব তেওঁলোকৰ অপিনিয়নটো ল'ব লাগিব তেওঁলোকৰ পইণ্ট অফ ভিউটো ল'ব লাগিব সেই পইণ্ট অফ ভিউটো লওঁতে তেতিয়া যিখিনি ইকনমিক্যালি ৱেল অফ শিডিউল কাষ্টৰ সাবকাষ্ট আছে ফৰৱাৰ্ড সাবকাষ্ট আছে তেওঁলোকে এইটো কনসেনসাসটো সহমতি জনোৱা নাই যে তোমালোকে খালি ধনী হ'লে যে তোমালোকে আমাক শিডিউল কাষ্টৰ আণ্ডাৰত ফৰৱাৰ্ড সাবকাষ্ট হিচাপে গণ্য কৰিবা আমাক সুবিধাসমূহ নিদিবা সেইটো আমি মানি নলওঁ social fragmentation risks sub-categorization may trigger intra-caste conflict and undermine scheduled caste solidarity by creating competition for affirmative action benefit তো এটা কি হ'ব শিডিউল কাষ্টৰ যিখিনি মানুহ আছে তেওঁলোকৰ মাজতো এটা কি হ'ব বিভেদ আহি যাব ঠিক আছে যেতিয়া শিডিউল কাষ্টৰ মানুহখিনি সাব কেটেগৰাইজেশ্যন কৰিব যিখিনি ফৰৱাৰ্ড কমিউনিটি আছে সাবকাষ্ট আছে তেওঁলোকক যে নেগলেক্ট কৰি পেলাই যিখিনি বেকৱাৰ্ড সাবকাষ্টৰ মানুহক গুৰুত্ব দিয়া হ'ব ঠিক আছে ৰিজাৰ্ভেশ্যনৰ ওপৰত বেছি সুবিধাখিনি দিয়া হ'ব তেতিয়া কি হৈ যাব এইটোৱে হয়তো তেওঁলোকৰ মাজতে ইণ্টাৰ কাষ্ট কনফ্লিক্ট আনি দিব পাৰে ঠিক আছে শিডিউল কাষ্টৰ মানুহখিনিৰ মাজতে যিখিনি ফৰৱাৰ্ড কাষ্টৰ মানুহ আছে সাবকাষ্টৰ মানুহ আছে সিহঁতে বেকৱাৰ্ড সাবকাষ্টৰ মানুহখিনিক কি কৰে ডিছক্ৰিমিনেট কৰিব পাৰে ঠিক আছে সেইটো ইণ্ট্ৰা কাষ্ট কনফ্লিক্টবোৰ দেখিবলৈ পোৱা যাব ইণ্ট্ৰা কাষ্ট কনফ্লিক্টবোৰ দেখিবলৈ পোৱা যাব ৱে ফৰৱাৰ্ড এটা কি আছে এতিয়া ইমানবোৰ প্ৰব্লেমটো আমি ডিছকাছ কৰিলোঁ এতিয়া ৱে ফৰৱাৰ্ড আমি কি কৰিম এতিয়া ৱে ফৰৱাৰ্ড কৈছে লিগেল এক্সপ্লৰেশ্যন দ্য ইউনিয়ন গভৰ্ণমেণ্ট কুড এমেণ্ড আৰ্টিকল 341 এতিয়া আমি আৰ্টিকল 341ত পাইছিলোঁ যে কোনোবা এটা ধৰ্মৰ যিটো পিছপৰা কমিউনিটি আছে তেওঁলোকক শিডিউল কাষ্টৰ মৰ্যাদা দিব লাগে ঠিক আছে কিন্তু এইটো কোৱা নাছিলে যে সেই শিডিউল কাষ্টৰ যিখিনি ফৰৱাৰ্ড সাবকাষ্ট আছে সিহঁতক দিব লাগে নে যিখিনি বেকৱাৰ্ড সাবকাষ্ট আছে সেইখিনি দিব লাগে সেই বিষয়ে কোৱা নাছিলে গতিকে আমি কি কৰিব আৰ্টিকল 341টো এমেণ্ডমেণ্ট কৰিব লাগিব টু এলাউ ষ্টেটছ টু ৰিক্লাছিফাই শিডিউল কাষ্ট তো তেওঁলোকে যে শিডিউল কাষ্টৰ মৰ্যাদা দি থৈ দিছে তেওঁলোকৰ আকৌ ৰিক্লাছিফাই কৰিব লাগিব কাৰণ তেওঁলোকে ক্লাছিফিকেশ্যন কৰিব লাগিব গতিকে আৰ্টিকল 341টো আমি এমেণ্ডমেণ্ট কৰিব লাগিব এজ ছাজেষ্টেড বাই উষা মেহতা কমিটি তো সেই উষা মেহতা কমিটিখনে এইটো ছাজেষ্ট কৰিছিলে যে ইউনিয়ন গভৰ্ণমেণ্টে কি কৰিব লাগিব আৰ্টিকল 341টো এমেণ্ডমেণ্ট কৰিব লাগিব যাতে ষ্টেটবিলাকে শিডিউল কাষ্ট যিবোৰ সাবকাষ্ট আছে সিহঁতক ৰিক্লাছিফাই কৰিব পাৰে Data collection. A caste-based census would provide accurate socio-economic data to improve affirmative action policies. ঠিক আছে caste-based census কৰিব লাগিব ঠিক আছে এটা আমাৰ বিহাৰৰ caste-based census হোৱাৰ কথা কৈ আছে caste-based census বুক কৰিলে তেতিয়া ওলাব প্ৰত্যেকটো কাষ্টৰ যেতিয়া মানুহখিনিৰ ওপৰত চেঞ্চাছ কৰিব এইটো এটা শিডিউল কাষ্টৰ ওপৰত 1200টা সাবকাষ্ট আছে সেই প্ৰত্যেকটো 1200টা সাবকাষ্টৰ কোনকেইটা সাবকাষ্ট বেছি ফৰৱাৰ্ড হয় কোনকেইটা সাবকাষ্ট বেকৱাৰ্ড হয় সেই গোটেই ডাটাখিনি আহি পৰিব সেইটো আমাক হেল্প কৰিব আমাক শিডিউল কাষ্টৰ যিখিনি সাবকাষ্ট কৰিবৰ কাৰণে কেটেগৰাইজেশ্যন কৰিবৰ কাৰণে আমাক হেল্প কৰিব আৰু তেতিয়াহে আমি যিখিনি বেকৱাৰ্ড সাবকাষ্ট আছে শিডিউল কাষ্টৰ তেওঁলোকৰ কাৰণে এফাৰ্মেটিভ একশ্যন পলিচি ল'ব পাৰিম কিমিলিয়াৰ কনচেপ্টটো যেনেকৈ OBC কিমিলিয়াৰ কনচেপ্টটো আছে যে 8 লাখ টকাতকৈ বেছি ইনকাম কৰিলে তোমালোকে কিমিলিয়াৰত পৰি যাবা গতিকে যিখিনি নন কিমিলিয়াৰ আছে তাৰ তলৰখিনি দেই তাৰ যাৰ ইকনমিক্যালি ৱেল অফ নহয় তেওঁলোককহে OBC ষ্টেটাছটো দিয়া হয় ঠিক তেনেকৈ আমি শিডিউল কাষ্টৰ ক্ষেত্ৰতো সেই OBC সেই কিমিলিয়াৰ কনচেপ্টটো ইন্ট্ৰডিউচ কৰিব লাগিব ঠিক আছে তাত 2018 জাজমেণ্ট এপ্লাইড দ্য কিমিলিয়াৰ কনচেপ্ট টু শিডিউল কাষ্ট প্ৰমোশ্যন এতিয়া শিডিউল কাষ্টৰ মানুহখিনি যিখিনি প্ৰমোশ্যন পায় তাত কি হৈ গ'ল তোমাৰ কিমিলিয়াৰ কনচেপ্টটো এপ্লাই হৈ গ'ল ছেটিং এন ইনকাম চিলিং ফৰ এলিজিবিলিটি আগতে শিডিউল কাষ্ট বা শিডিউল ট্ৰাইবৰ যিখিনি মানুহ আছিলে তেওঁলোকে জব পালেও জবতো তেওঁলোকক প্ৰমোশ্যন পোৱা চান্সেছবোৰ থাকে কিন্তু এতিয়া প্ৰমোশ্যন পোৱাৰ ক্ষেত্ৰত কি কৰিলে ইনকাম চিলিং এটা লগাই দিলে ঠিক আছে গতিকে কিমিলিয়াৰ কনচেপ্টটো শিডিউল কাষ্টৰ যিখিনি মেম্বাৰ আছে তেওঁলোকে জবৰ প্ৰমোশ্যনৰ ক্ষেত্ৰত এপ্লাই কৰি দিলে ক্ৰাইটেৰিয়া ডেভেলপ ক্লিয়াৰ সাব কেটেগৰাইজেশ্যন ক্ৰাইটেৰিয়া বেছড অন ছ'চিঅ' ইকনমিক এডুকেশ্যনেল ৰিজনেল ফেক্টৰ্ছ এছ ৰেকমেণ্ডেড বাই অন্ধ্ৰ প্ৰদেশ 1996 কমিশ্যন অন্ধ্ৰ প্ৰদেশৰ যিখন 1996 কমিশ্যন আছিলে সেইখনে তোমাক কি কৰিছিলে
শিডিউল কাষ্টৰ যিখিনি মানুহ আছিলে তেওঁলোকক ছ'চিঅ' ইকনমিক এডুকেশ্যনেল এণ্ড ৰিজিয়নেল ফেক্টৰ্ছবিলাকৰ ওপৰত ডিপেণ্ড কৰি চাব কেটেগৰাইজেশ্যন কৰিবৰ কাৰণে ডিটেইলছত দিয়া হৈ আছিলে গতিকে অন্ধ্ৰপ্ৰদেশখন 96ৰ যিখন কমিশ্যন আছিলে সেই ডাটাখিনি আমি ল'ব লাগিব তেওঁলোকৰ যিখিনি আমাৰ ৰেকমেণ্ডেশ্যন দিছিলে সেইখিনি ভালকৈ চালি জাৰি চাব লাগিব তেতিয়া আমি তেওঁলোকৰ ছ'চিঅ' ইকনমিক এডুকেশ্যনেল আৰু ৰিজিয়নেল ফেক্টৰ্ছৰ ওপৰত শিডিউল কাষ্টৰ মানুহবিলাকৰ চাব কেটেগৰাইজেশ্যন কৰিব পাৰিম ঠিক আছে আজিলৈ ইমানেই দুটা PYQ আছে 2014 চনৰ 18 চনত অহা সেইকেইটা মই মেনশ্যন কৰি দিম গতিকে আজি আমি ডিছকাছ কৰিলোঁ শিডিউল কাষ্ট তেওঁলোকৰ যিখিনি প্ৰব্লেম আছে চাব কেটেগৰাইজেশ্যন কিয় কৰিব লগা হ'ল ঠিক আছে তেওঁলোকৰ কাৰণে কি কি সুপ্ৰিম কোৰ্টৰ ডাইৰেক্টিভছ আছে মেনুৱেল স্কেভেঞ্জিঙৰ ওপৰত পঢ়িলোঁ তাৰপিছত তেওঁলোকে কি কি শিডিউল কাষ্টে কি কি চেলেঞ্জেছ ফেচ কৰে গভৰ্ণমেণ্টৰ ইনিচিয়েটিভবোৰ কি কি আছে ৱে ফৰৱাৰ্ডখিনি পঢ়িলোঁ ঠিক আছে তেওঁলোকৰ লগত ৰিলেটেড যিখিনি আমাৰ কনষ্টিটিউশ্যনেল প্ৰভিজনছ আছে সেইবোৰ পঢ়িলোঁ তেওঁলোকৰ ডাটা কেইটামান পঢ়িলোঁ এতিয়া নেক্সট ক্লাছত আমি কি কৰিম শিডিউল ট্ৰাইবৰ বিষয়ে পঢ়িম ঠিক আছে আজিলৈ সামৰোঁ ধন্যবাদ